আলোচনা সত্ৰখনলৈ মই পুনৰবাৰ বিভাগৰ তৰফৰ পৰা সকলোকে আদৰণি জনাইছোঁ আৰু প্ৰথমখন সত্ৰৰ দিশে আগবাঢ়িছোঁ। জনাবলৈ পাই সুখী হৈছোঁ যে আজি আমাৰ মাজত উপস্থিত আছে বিশিষ্ট নাট্য পৰিচালক ৰবিজিতা গগৈ বাইদেউ। তেওঁক এখনি গামোচাৰে সম্বৰ্ধনা জনাবলৈ মই বিভাগৰ অধ্যাপক সুব্ৰজ্যোতি নেওগ ছাৰক অনুৰোধ জনাইছোঁ। বাইদেউৰ হয়তো নতুনকৈ চিনাকি দিয়াৰ প্ৰয়োজন নাই, তথাপিও আনুষ্ঠানিকতা ৰক্ষা কৰি মই বাইদেউৰ কিছু পৰিচয় দাঙি ধৰিবলৈ বিচাৰিছোঁ। ৰবিজিতা গগৈ বাইদেউৰ জন্ম হৈছিল 1972 চনত ডিফুত। তেখেতে যোৱা 25 বছৰ ধৰি থিয়েটাৰ পৰিচালনা, অভিনয় আৰু থিয়েটাৰ ডিজাইনৰ লগত জড়িত হৈ আছে। তেখেতে অসমীয়া ভাষাৰ লগতে হিন্দী, কানাড়া, মালায়ালম, ইংৰাজী আৰু উত্তৰ পূৰ্বাঞ্চলৰ ভাষাসমূহ যেনে কাৰ্বি, বড়ো, নাগামিজ আদি বিভিন্ন ভাৰতীয় ভাষাৰ 40খনতকৈও অধিক নাটক বৰ্তমানলৈকে পৰিচালনা কৰিছে। তেখেতে নেশ্যনেল স্কুল অৱ ড্ৰামাৰ পৰা স্নাতকোত্তৰ ডিগ্ৰী লাভ কৰিছে। 2005 চনত তেখেতে আকা আবং কয়েকজন য়াং এচিভাৰ এৱাৰ্ড লাভ কৰিছে। 2006 চনত তেখেতে সংগীত নাটক একাডেমী উস্তাদ বিছমিল্লা খান বঁটা লাভ কৰিছে। 2021 চনত বাইদেৱে শ্বেৰ চৌধাৰী উৎকৃষ্টতা বঁটা লাভ কৰিছে। তেখেতে যোৱা 2 দশক ধৰি বিভিন্ন নতুন সম্পৰীক্ষাৰে বহুকেইখন নাটক পৰিচালনা কৰি অসমীয়া নাট্য জগতখনক চহকী কৰিছে। তাৰ ভিতৰত তেখেতৰ কেইখনমান নাটকৰ নাম মই উল্লেখ কৰি দিবলৈ বিচাৰিছোঁ। জয়শংকৰ প্ৰসাদৰ ধ্ৰুৱস্বামিনী আৰু মেম চাহেব পৃথিৱী এই দুখন নাটক তেওঁ পৰিচালনা কৰিছে। বিজয় তেণ্ডুলকাৰৰ কন্যাদান, অ'কে টাটা বাই বাই, চিৰিজ এণ্টিগনি, আষাঢ় কা এক দিন এই নাটকখন তেখেতে কানাড়া ভাষাত পৰিচালনা কৰিছে। কাৰ্নাটছ বইল্ড বিনছ এণ্ড অন টোষ্ট, লগতে কৰ্ণাটকৰ ব্ৰকেন ইমেজেছখন তেখেতে অসমীয়া ভাষাত পৰিচালনা কৰিছে। তেখেতে গাথা দ্য ফাৰ্ষ্ট টেক্সট তেখেতৰ জিচম থিয়েটাৰ অনুষ্ঠানৰ উদ্যোগত এই নাটকখন পৰিচালনা কৰিছে। শিশিৰ কুমাৰ দাসৰ বাঘ, এণ্টিগনি মেনিয়া এইখন তেখেতে অসমীয়া ভাষাত পৰিচালনা কৰিছে। লগতে কাৰ্বি ভাষাত ৰং ফাৰ্পি ৰংবে নামৰ নাটকখনো তেওঁ পৰিচালনা কৰিছে। চেৰী অৰ্কাড এখন তেওঁৰ দ্বাৰা পৰিচালিত নাটক। তেখেতে বিভিন্ন নাট্য প্ৰতিষ্ঠানৰ সৈতে জড়িত হৈ আছিল। তেখেতে নতুন দিল্লীৰ ৰাষ্ট্ৰীয় নাট্য বিদ্যালয়, হায়দৰাবাদ কেন্দ্ৰীয় বিশ্ববিদ্যালয়, দিল্লীৰ শ্ৰীৰাম চেণ্টাৰ ফৰ পাৰফৰ্মিং আৰ্টছ, কৰ্ণাটকৰ ভাণ্ডাৰকাৰ ইনষ্টিটিউট, উত্তৰ প্ৰদেশৰ ভাৰতেন্দু নাট্য একাডেমী আদিৰ দৰে বিভিন্ন ভাৰতীয় নাট্য প্ৰতিষ্ঠানত শিক্ষকতা কৰিবলৈ অতিথি অধ্যাপক হিচাপে আমন্ত্ৰিত হৈছে। মুম্বাইত অনুপম খেৰৰ এক্টৰ প্ৰিপেয়াৰ্ছত তেখেতে 2 বছৰ ধৰি অভিনয় শিক্ষক হিচাপে জড়িত হৈ আছিল। জাপানৰ টকিঅ'ত মিৱা, যিটো এটা ভাৰত-জাপান সহযোগিতা প্ৰকল্প, তাৰ দৰে আন্তঃৰাষ্ট্ৰীয় নাট্য প্ৰকল্পত কষ্টিউম ডিজাইনাৰ হিচাপে তেখেতে কাম কৰিছে। ইয়াৰ উপৰিও এছিয়া মিটছ এছিয়া, এটা এছিয়ান শিল্পী সহযোগিতামূলক কামত তেখেতে 2005 চনত জাপানৰ টকিঅ'ত পাৰফৰ্মেন্স মেকাৰ হিচাপে কাম কৰিছিল। 2008 চনত স্কটলেণ্ডৰ এডিনবাৰ্গৰ ব্ৰিটিছ কাউন্সিলত অনুষ্ঠিত নাট্যসূত্ৰ সম্বন্ধীয় অনুষ্ঠানত তেখেতে অংশগ্ৰহণ কৰিছিল। 2002 চনত বাংলাদেশৰ ঢাকাত অনুষ্ঠিত আন্তঃৰাষ্ট্ৰীয় ইপচেন কনফাৰেন্সত তেখেতে নাটক বিষয়ক পেপাৰ প্ৰেজেণ্ট কৰাৰ লগতে এনেধৰণৰ আন বহুকেইটা অনুষ্ঠানত বক্তৃতা প্ৰদান কৰিছে। আজি আমি বাইদেউক ওচৰত পাই বহু সুখী অনুভৱ কৰিছোঁ। আজি বাইদেৱে সাম্প্ৰতিক অসমীয়া নাটকৰ আধাৰত পাঠৰ পৰা মঞ্চ, পেজ টু টেক্সট এই সম্পৰ্কত এটি বক্তৃতা প্ৰদান কৰিব। আশা কৰোঁ বাইদেউৰ বক্তৃতা পাই আমি উপকৃত হ'ম। ধন্যবাদ। আজিৰ বিষয়টো স্পেচিয়েলি এনেকুৱা হৈছে মোৰ কাৰণে, যদি সামগ্ৰিকভাৱে গোটেই অসমীয়া নাটকৰ ওপৰত মই আজি যদি এটা বক্তৃতা দিব পাৰিলোহেঁতেন খুব ভাল আছিলে। আৰু সেইটোৰ কাৰণেই আজিৰ বক্তৃতাটো দিবৰ কাৰণে মোক চাগে 1-2 বছৰ এটা ৰিচাৰ্চৰ প্ৰয়োজন আছিলে।
সেইকাৰণে বিষয়টো অকণমান সীমাবদ্ধ কৰি মই মোৰ এজ এ প্ৰেক্টিশ্যনাৰ মই নিজৰ নাটকখিনিৰ পৰিপ্ৰেক্ষত কেনেকৈ পাঠৰ পৰা মঞ্চলৈ অহা যায় তেনেকুৱা কথা কিছুমানে আলোচনা কৰিবলৈ মই অসমীয়া বিভাগৰ মুৰব্বীৰ পৰা এটা পাৰ্মিশ্যন ল'ব লগা হ'ল কাৰণ বিষয়টো যথেষ্ট বিশাল অসমীয়া নাটকৰ পাঠ কেনেকৈ মঞ্চলৈ আহিছে তাৰ কাৰণে বহুত পৰিচালকৰ কাম অবজাৰ্ভ কৰাৰ প্ৰয়োজনীয়তা আছিলে অকল অবজাৰ্ভেই নহয় তেওঁলোকৰ বিষয়ে যিখিনি ৰিচাৰ্চ হৈছে গৱেষণা হৈছে যিবিলাক পাঠ হৈছে বা পাঠৰ সম্পৰ্কে যিবিলাক গৱেষণা হৈছে বা পাৰফৰ্মেঞ্চবিলাক কেনেকুৱা ধৰণৰ পাৰফৰ্মেঞ্চ হৈছে অলপ আগতে দুইজন বক্তাই কৈছে বা আশা কোঠাৰীয়ে কৈছে যে কি প্ৰতিটো প্ৰদৰ্শনীয়ে প্ৰতিটো দৰ্শনীয়ে এখন নাটকৰ সুকীয়া দৰ্শনী হয় প্ৰতিটো দৰ্শনীয়ে যেতিয়া সুকীয়া হয় তো এখন নাটকৰ সম্পৰ্কে আমি কিমান হয়তো অধ্যয়ন কৰিব লগা আছে কাৰণ এইটো এটা বিশাল বিষয় আছিলে মই হয়তো ইমান যেহেতু নিজে এগৰাকী আৰ্টিষ্ট নিজে এগৰাকী থিয়েটাৰ মেকাৰ গতিকে আই এম কনষ্টেণ্টলি ইনভলভ উইথ মাই আৰ্ট এণ্ড প্ৰেক্টিচিং এণ্ড এক্সপেৰিমেণ্টেশ্যন লাইক এই ইডিয়মছবিলাকৰ লগত জড়িত হৈ থকাৰ কাৰণে হয়তো মই এটা কেতিয়াবা হয়তো সম্ভৱ হ'লে অসমীয়া নাটকৰ ওপৰত এটা দীঘলীয়া ৰিচাৰ্চ কৰিবলৈ খুব ভাল পাম সুজান চাংগাতে কোৱাৰ নিচিনাকৈ মোৰ কাৰণেও আজি এনেকুৱা হৈছে আচলতে যে তেওঁ কৈছে যে আমি যেতিয়া ইণ্টাৰপ্ৰেট কৰা আৰম্ভ কৰোঁ এই গোটেই ইণ্টাৰপ্ৰিটেশ্যনৰ কথাটো হৈছে যেন আৰ্টিষ্টৰ ওপৰত এটা ৰিভেঞ্চে লোৱা হয় বা ঠিক সেইধৰণে বায়'গ্ৰাফীৰ কথা আমি যেতিয়া কওঁ তেতিয়া এনেকুৱা হয় যে আচলতে বায়'গ্ৰাফীৰ এনেকৈ এজন মানুহক মানে স্কেলিটনটো ওলাই বায়'গ্ৰাফীৰ পৰা যোগেদি চোৱা যায় এনেকুৱা লাগে যেন সেই মানে মানুহজনৰ ইণ্টেলেক্ট কোৱালিটিটোৰ ওপৰতে যেন আমাৰ এটা ৰিভেঞ্চ বা এটা এটেক কৰা হয় আজি মোৰ কাৰণেও বিষয়টো এনেকুৱা হৈছে কাৰণ মই নিজে মেকাৰ আৰু মই যিহেতু পেজবিলাক মঞ্চলৈ বা পেজবিলাক ষ্টেজলৈ কনভাৰ্ট কৰি থকাটোৱে হৈছে বা ট্ৰান্সফৰ্ম কৰি থকাটোৱে হৈছে মোৰ কাম চ' আজি সেইকাৰণে মানুহৰ দুটা বস্তু থাকে এটা হৈ গৈছে যিহেতু এই গোটেই বস্তুটোৱে মোৰ জীৱন আজি কিমানখিনি হয়তো মোৰ নিজৰ জীৱনৰ ব্যক্তিগত জীৱন থাকে আৰু এটা পাব্লিক লাইফ প্ৰাইভেট লাইফ এণ্ড পাব্লিক লাইফ গতিকে মোৰ এটা গোটেই প্ৰাইভেট মোৰ এটা লাইফ হয় গোটেই আৰ্ট ক্ৰিয়েট কৰি ধৰা কথাটো আজি কিমানখিনি নিজৰ বিষয়েও আপোনালোকৰ আগত ক'ব পাৰিম মই সিমান নিশ্চিত নহয় তথাপিতো মই যিমানখিনি সম্ভৱ নিজৰ আৰ্টৰ বিষয়ে মই ক'বলৈ চেষ্টা কৰিম তাৰ কাৰণে মই অসমীয়া ডিপাৰ্টমেণ্টক নিশ্চয় ধন্যবাদ দিছোঁ কাৰণ এইকেইদিনত যেতিয়াৰ পৰা এই বিষয়টো তেওঁলোকে মোক জনালে যে এনেকুৱা এটা বিষয়ৰ ওপৰত মই ক'ব লাগিব তেতিয়াৰ পৰা মই অন্ততঃ মই নিজৰ কামখিনিৰ ওপৰত মানে ইণ্ট্ৰস্পেক্ট কৰি চাবলৈ চেষ্টা কৰিছোঁ যে আচলতে কামবোৰনো কেনেকৈ কৰা হয় বা কি হয় আচলতে চাবলৈ গ'লে আমি যিসকলে পাঠৰ ওপৰত যেতিয়া এটা মঞ্চৰ কাৰণে এটা প্ৰেজেণ্টেশ্যন আমি নিৰ্মাণ কৰি থাকোঁ গতিকে আমাৰ কাৰণে এইটো এটা 5 ষ্টেজ জব লাইক এইটো এটা 5 ষ্টেপ প্ৰথমতে হৈছে ফাইণ্ড এণ্ড প্ৰপাৰ টেক্সট লাইক আপুনি কি কৰিব বিচাৰে ফাইণ্ড দ্য টেক্সট লাইক দেন সেই টেক্সটখনক মই কেনেকৈ এনালাইজ কৰোঁ দেন এটা ৰিহাৰ্চেল প্ৰচেছ তাৰপিছত হৈছে এটা ডিজাইনিং এণ্ড দেন অৰ ট্ৰিটমেণ্ট হাউ আই এম ট্ৰিটিং ইট ভিজুৱেলি বস্তুটো কেনেকৈ ট্ৰিট কৰা গৈছে আৰু তাৰপিছত হৈছে এইটো এটা ষ্টেজিং ইটছ এ 5 ষ্টেজ জব লাইক এনি আদাৰ জব লাইক লাইক ফৰ এ ছফ্টৱেৰ ডিজাইনাৰ or a teacher or an engineer like that's how we have to do it so এতিয়া বহুত সময়ত কথাটো এনেকুৱা হয় ফাইণ্ড দ্য টেক্সট লাইক সেই টেক্সটখন আমি কেনেকৈ ফাইণ্ড কৰিম এজ এ মানে ডাইৰেক্টৰ বা এজ এ পাৰফৰ্মেঞ্চ মেকাৰ টেক্সটখনক মই যিটো প্ৰডাকশ্যন কৰিব বিচাৰোঁ মই এইটো কেনেকৈ কৰিম যে কিছুমান কথা ওলাইছে যে ক্লাছৰুমৰ কাৰণে আমি কিছুমান কাম কৰা যায় বা কিছুমান পাৰপাছত কিছুমান কাম কৰা যায় ধৰি লওক স্বাধীনতা দিৱস আহিছে স্বাধীনতা দিৱসৰ নামত আমি কিছু কাম কৰি দিয়া যায় বা লাচিতৰ ওপৰত কৰিবই লাগিব 15 মিনিট 25 মিনিট কেপচুল দিজ আৰ দ্য সেইবোৰো পাৰফৰ্মেঞ্চ হৈ আছে বাট দিজ আৰ ফাইণ্ড দ্য টেক্সট লাইক কি হয় মই এটা কৰিব লাগে বাট দেন যেতিয়া এটা নিজৰ কাৰণে এজন আৰ্টিষ্টে যেতিয়া এজন আৰ্ট ক্ৰিয়েট কৰাৰ কথা ভাবে এজন ফিল্ম মেকাৰে এখন ফিল্ম বনাবৰ কাৰণে নিজৰ কাৰণে তেওঁ যদি এখন ষ্টুডেণ্ট প্ৰডাকশ্যন কৰিছে ডেটছ ইন ডিফাৰেণ্ট তেওঁ যদি এখন চিনেমা বনাব বিচাৰিছে ডেট হোৱাট দে ৱান্ট টু মেক লাইক তেওঁ কি বনাব বিচাৰে তেওঁ কি ক'ব বিচাৰে এখন উপন্যাস লিখিব বিচাৰিছে এজন লেখকে তেওঁ কি লিখিব বিচাৰে that desire and that potentiality in one particular subject is very very important আৰু সেই পটেঞ্চিয়েলিটিটো এজ এ আৰ্টিষ্ট মই ডিস্কভাৰ কৰিব পাৰিব লাগিব বাট মোৰ কাৰণে সদায় ফাইণ্ডিং এ টেক্সটটো এনেকুৱা হৈ থাকে ইট বিকাম এ লং জাৰ্নি অফ ফাইণ্ডিং এ পটেঞ্চিয়েলিটি ইন পাৰ্টিকুলাৰ টেক্সট লাইক এইখন টেক্সট নে আই উইল ডু ছামথিং টেক্সট ফৰ আছ নাও এ ডেজ ডাজ নট মিনছ ডেট এ ৰিটেন টেক্সট লাইক এ প্লে সেইটো আৰু আমাৰ কাৰণে এতিয়া মিন কৰি থকা নাই
যে আমি এখন প্ৰসন্নলাল চৌধুৰীৰ নাটক কৰিম, গণেশ গগৈৰ নাটক কৰিম. So we, as a practitioner, I personally come out of that in long back in 1990s itself. I came out of that. So till then I'm like, creating performance, building performance. It's like that. So a potentiality to discover koratue as on director karne is a moi jitu 5ta stepor kotha kolo, finding a text analysis, rehearsal or preparation process, and treatment, how I'm treating the play, treating the performance and staging. Yare prothom stage ro potentiality to bisari ona to খুব প্ৰাইভেট বস্তু যেন কি মই কিহেৰে এটা বস্তুৰ তাৰ পটেনচিয়েলিটিটোক মই দেখা পাইছোঁ আৰু সেই পটেনচিয়েলিটিটোক উলিয়াই আনিবৰ কাৰণে মই এই নাটকখন কৰিবলৈ গৈছোঁ বা এই থিমটোৰ ওপৰত এখন নাটক কৰিবলৈ যোৱা যায়. গতিকে ফাইণ্ডিং এ টেক্সত পৰা ৰাদাৰ নট ছেইং দেট ফাইণ্ডিং এ টেক্স, ইট ইজ ৰাদাৰ talking like finding this potentiality, discovering this nuances and potentiality of a play. Hey play khonar potentiality to moi jitu desire aim hoy, মই এনেকুৱা এটা কাম কৰিব বিচাৰিছোঁ যিটোৰ কাৰণে এই টেক্সটখন not potentiality মই দেখা পাইছোঁ. What I want to talk about, then it comes your whole philosophy of an artist. এজন আৰ্টিষ্টৰ গোটেই ফিলচফিটো আহিব তাতে, যেতিয়া মই সেই পটেনচিয়েলিটিখিনি কিহৰ মানে মোৰ কি বিচাৰিছোঁ, that is private, that is about this artist knowledge, artist information, artist as a artist তেওঁ কি দেখা পাইছে, এই পৃথিৱীখনক তেওঁ কেনেকৈ চায় বা জীৱনটোক তেওঁ কেনেকৈ চায়, তেওঁৰ কাৰণে আৰ্ট কি বা আৰ্ট ফৰ আৰ্ট চেক, আৰ্ট ফৰ পিপল চেক. পুৰণা কাহাৱতটো বাদ দিও, আৰ্ট মানুহৰ কাৰণে নে আৰ্ট মানৱতাৰ কাৰণে নে আৰ্ট হিউমেনিটিৰ কাৰণে, আৰ্ট ইকলজিৰ কাৰণে, আৰ্ট গ্ল'বেলাইজেশ্যনৰ কাৰণে, আৰ্ট এণ্টি এষ্টাব্লিছমেণ্টৰ কাৰণে নে আৰ্ট ফৰ এণ্টাৰটেইনমেণ্ট. That is this whole kind of philosophy will remain always behind finding a proper text or idea or eta bostu etar idea ba ekhon painting ekhon jodi khali paper hoy boga paper khon tetale jodi painting koriboloi tetale what I want to paint. So I think it's a big question, like what I want to say with this play and then what kind of play I'm looking for. So that I need to, I think it's a long step personally. agar jodi nijor experience or kotha ko etu bahut digolia homoy lua eta bikhoy je ki exactly you enjoying the text, apni porhi enjoy korise, yate kiba dekha paise hoyto an 10 jone nedekha bostu eta dekha paise ne hodai dekha pai thoka bostu khini ami dekha paisu, and then definitely মই তো হেখন নাটক কৰিব বিচৰা নাই যিখিনি হয়তো সদায় আমি কৰি আহিছো বা কৈ আহিছো বা দেখি আহিছো, হাজাৰ বছৰ কোৱা হৈ গৈছে. Then what the new thing, then what are the prospects are available, possibilities আছে, সেই possibilities খিনিক মই আৰু enhance কৰি আনিব বিচাৰিছোঁ, not for the text sake. এই টেক্সটখনক এটা মই মাত্ৰা দিবৰ কাৰণে কৰিছোঁ, তাতকৈ বেছি ডাঙৰ কথা হৈ থাকে যেন কি মই এনেকুৱা এটা থিমৰ ওপৰত কথা ক'ব বিচাৰিছোঁ, এনেকুৱা এটা কাহিনী মই মানুহক শুনাব বিচাৰিছোঁ, মোৰ দৰ্শকসকলক মই এনেকুৱা এটা কাহিনী ক'ব বিচাৰোঁ. সেই কাহিনীটোৰ কাৰণে এটা পটেনচিয়েল টেক্সট বিচাৰি ওলোৱাটোহে বহুত চেলেঞ্জিং কাম হৈ পৰে. কাৰণ ৰাইটাৰে লিখি দিছে নাটক বস্তুটো এনেকুৱা যে যিখন এইটো লেখা এটা পাঠ, সেই পাঠটোক এতিয়াতো মই এণ্টি ইণ্টাৰপ্ৰিটেশ্যনৰ কথা কৈ আছোঁ সুজানৰ এক্সাম্পল দি পেলাই, কিন্তু সেই বস্তুক মই আকৌ ইণ্টাৰপ্ৰেট কৰিব বিচাৰিছোঁ নেকি বা 1960sতে লিখা এটা ৰাইট আপ, তথাপিতো আমি 2023লৈকে উই আৰ টকিং এবাউট ইণ্টাৰপ্ৰিটেশ্যনছ. উই টক এবাউট ইণ্টাৰপ্ৰিটেশ্যন, উই লাভ ইণ্টাৰপ্ৰিটেশ্যনছ, লাইক উই ৱান্ট টু ইণ্টাৰপ্ৰেট. চ' সেই পটেনচিয়েলিটিটো বিচাৰি ওলাবৰ কাৰণে আই থিংক আমি টাইম দিয়া উচিত, টাইম ল'ব লাগে. বা মোৰ এনেকুৱা হৈছে অলপ আগতে কোনোবা দুখন নাটকৰ নাম ইয়াতে মেনশ্যন কৰা শুনিলোঁ বা মোৰে লগত নেকি গাঁঠা দা ফাৰ্ষ্ট টেক্সট, সেইখন যেতিয়া কৰা হৈছিলে এইটো যে 1 years of লাইক এবছৰ বস্তুটো গুণাগতা চলি আছে, কৰা যায় নে নাযায়, কৰিলে কেনেকৈ হ'ব, তাৰ পচিবিলিটিজ, ইয়াৰ ডিফিকাল্টিজ, এডভান্টেজ, ডিছএডভান্টেজ, ইয়াৰ ডিছএডভান্টেজবিলাক কেনেকৈ আৰু আনিব পৰা যায়, এটা ভিজুৱেল টেক্সট কেনেকৈ হ'ব পাৰে, লাৰ্জাৰ স্কেল অফ অডিয়েঞ্চৰ লগত কেনেকৈ কমিউনিকেট কৰিব পৰা যায়, এইবিলাক কথা আমাৰ কাৰণে বহুত আই থিংক বহুত চেলেঞ্জিং বিষয় হয়. কাৰণ মাছ চাইকলজি ইজ নট এ কমন চাইকলজি, মাছ চাইকলজি ইটছ চ' ডাইভাৰ্ছ. আপুনি কাৰ কাৰণে কৰিছে, যেতিয়া স্পেক্টেটৰশ্বিপৰ কথা আহে কাৰ কাৰণে কৰিছে বা
কেনেকৈ কৰা যায় চ' ইট ৱাজ ৰিয়েলি লাইক 1 year's জাৰ্ণি টু বিকজ গাথা দ্য ফাৰ্ষ্ট টেক্সট ৱাজ ন' টেক্সট তাতে কোনো টেক্সট নাছিলেই I was looking for a text actually. কোনোবা এখন নাটক পালে মই নাটক কৰাত মোৰ কোনো আপত্তি নাছিলে বাট I was trying to find আৰু খুব ভাল কথা হ'ল যে সেইখিনি সময়তে মই অসমীয়া লিটাৰেচাৰ নপঢ়া লিটাৰেচাৰখিনি মই আকৌ পঢ়াৰ বা গ্ৰেজুৱেশ্যনলৈকে যিখিনি মই লিটাৰেচাৰ পঢ়া নাছিলোঁ এইটো সেইখিনি পুৰণা লিটাৰেচাৰ নতুন উপন্যাস নতুন কবিতা বা এনেকৈ ধৰণে বহুত বিচাৰিছিলোঁ হয়তো নাটকৰ পাঠ মই তেতিয়া বিচাৰি পোৱা নাছিলোঁ আৰু অসমত তেতিয়ালৈকে ময়ো তেনেকুৱা কাম কৰা নাছিলোঁ যে কি পাঠ এটা নোহোৱাকৈ মই কেনেকৈ নাটক এখন আৰম্ভ কৰিব পাৰোঁ that was really for me an kind of organic process like য'ত মই এটা পাঠ পোৱা নাছিলোঁ আৰু it was kind of like I was desperate to I am very choosy person so I chose that মই এইটোৰ ওপৰতেই কৰিব বিচাৰিছোঁ so I was doing something else বেলেগ কিবা কিবি কাম কৰি আছোঁ but I was trying to find out a proper text so যেতিয়া পোৱা নাছিলোঁ then going through the literature poetry novels world literature newspapers and এইবিলাকৰ পৰা বিভিন্ন ধৰণৰ মই এটা পটেনচিয়েলিটি বিচাৰি উলিয়াবলৈ সক্ষম হৈছিলোঁ যে কি এই ধৰণৰ বস্তুবিলাকৰ পৰা এই ধৰণৰ কবিতাত দেখোন এনেকুৱা কিছুমান এলিমেণ্ট আছে এনেকুৱা মোৰ থিমটোক কানেক্ট কৰিব পৰা এলিমেণ্ট আছে চ' দেন আই ষ্টাৰ্টেড টু বিল্ড এ কনচেপ্ট এৰাউণ্ড মাই ডিজায়াৰ্ড আইডিয়া যিটোৰ ওপৰত মই এখন নাটক কৰিব বিচাৰি আছিলোঁ চ' মই তেনেকৈ এটা আইডিয়াজ ডেভেলপ কৰিবলৈ চেষ্টা কৰিলোঁ আৰু এটা সম্ভাৱনীয় মানে অসংখ্য টেক্সট কালেক্ট কৰি লাইক বহুত টেক্সট আমি কালেক্ট কৰিছিলোঁ বহুত মাৰ্ক কৰি গৈছিলোঁ পেজবিলাকত দাগ দি টিক লগাই এনেকৈ বাট দেন সেইবিলাকৰ য'ত ৰিপিট আছিলে এইবিলাক আঁতৰাই বা এনেকৈ ধৰণে আমি সম্ভাৱনীয়তাটো হাতত ৰাখি বিকজ আই ৱাজ এ মেকাৰ চ' আই হেড লিটল মোৰ তাত অলপ সুবিধা আছিলে চ' আই কেন ডিল উইথ এক্টৰ্ছ বডি এক্টৰ্ছ মাইণ্ড and human psychology and then these properties objects like and I'm very comfortably I really can handle so it was মোৰ কাৰণে এইবিলাক অলপ একোটা নথকাকে চাগে I had a confidence yes I really can do it now so কৰাত অসুবিধা আছিলে because Assamese society is we are middle class like our mindsets বহুত আমাৰ middle class mindset এটা লৈ থাকোঁ আমাৰ সমাজ আমাৰ society আমাৰ people আমাৰ গোটেই norms rules and regulations বিলাক any rules and regulation from a middle class break কৰাটো আমাৰ কাৰণে বহুত অসুবিধা হৈ থাকে to being an artist also so I had lots of difficulties to break all these rules and regulations and all so within 1 year I had been able to convince myself to do that production chalo enaka ta production koribole arambho kora jai then after 1 year probably বহুত ভবাগনাৰ অন্তত যেন 1.5 মাহ মানৰ আমাৰ এটা প্ৰচেছ লৈ পেলাই গাথা দা ফাৰ্ষ্ট টেক্সটখন আমাৰ কৰিবলৈ চেষ্টা কৰা হৈছিল হোৱাট আই মিন টু সে ফাইণ্ডিং টেক্সট লাইক যিটো 5টা ষ্টেপৰ এটা জব আমাৰ কাৰণে ফাইণ্ডিং টেক্সট ইজ এন ভেৰি ডিফিকাল্ট এৰিয়া লাইক সেইটো কেনেকৈ পোৱা যায় বা যদি টেক্সট পোৱা নাযায় বা তেতিয়াহ'লে আমি সেইটো কেনেকৈ বিল্ড কৰিব পাৰোঁ বা কনষ্ট্ৰাক্ট কৰিব পাৰোঁ সেই পটেনচিয়েলিটিটো আৰু সেইটো যে এটা মাছ কমিউনিকেশ্যন মানে এটা মিডিয়ামৰ যোগেদি এটা 3-dimensional ষ্টেজখন এটা মিডিয়াম হয় ইয়াতে এতিয়া মই কথা কৈ আছোঁ তো অকল শব্দ আৰু অকণমান কিবা আহিলে হয়তো অকণমান পাৰফৰ্মেঞ্চ আহিব পাৰে তাতে যেতিয়া লাইট চাউণ্ডেৰে এইটো এটা 3-dimensional প্ৰেক্টিছ গতিকে আৰু এইটো বহুত কমপ্লেক্স ফৰ্ম অফ আৰ্ট ৰাইটাৰ এগৰাকীয়ে হাতেৰে লিখিব পাৰে ভাবিব পাৰে আৰু লিখিব পাৰে কবিতা লিখিব পাৰে পেইণ্টাৰ এজনে অকলে বনাব পাৰে পেইণ্টিং এখন বনাব পাৰে কিন্তু নাটক কৰিবলৈ আপোনাক এটা মানে বিভিন্ন ধৰণৰ ছেক্টৰ অফ পিপুলৰ লগত আপুনি ডিল কৰিব লগা থাকে আমাৰ আৰ্টিষ্ট দেন এগেইন উই হেড দিছ টেকনিচিয়ানছ who are only concerned about the technology they are definitely not interested about my concept my theme my ideas my principles ebilakor logot ekho nai they are the simply technicians they know the technique and they are masters of techniques mane technology so kintu muk teulukoku laga hoi thake then that artist they are really different they are very different actors are very different people like very different from that আমি সাধাৰণ যিবিলাক আমি নৰ্মেল মানুহতকৈ এক্টৰ্ছবিলাক জেনেৰেলি বহুত বেলেগ বিকজ এভৰি ডে দে ডিল উইথ ডিফাৰেণ্ট কেৰেক্টাৰ্ছ আজি কিবা এটা ভিখাৰী হৈছে কাইলৈ এজন বেলেগ হৈছে কাইলৈ এজন বেলেগ হৈছে চ' দেয়াৰ চাইকলজি ইজ ডিফাৰেণ্ট চ' আই মিন টু চে হেণ্ডেলিং হিউমেন ৰিচোৰ্চ ইন এ প্লে প্ৰডাকশ্যন ইটছ এ হিউজ জব আই মাষ্ট হেভ টু এডমিট আজি আহি পেলাই এডমিট কৰিছোঁ এসময়তো এইটো এডমিট কৰিব ভয় লাগিছিলে কাৰণ এডমিট কৰি দিলেই কিজানি মই মানে চাৰেণ্ডাৰ কৰি দিওঁ নাই এইটো মোৰ দ্বাৰা নহ'ব বুলি কিজানি মই চাৰেণ্ডাৰ কৰি দিওঁ বহুতে চাৰেণ্ডাৰ কৰি দিয়ে
50% of people who come to for practicing directing and producing, they surrender. 100 জনৰ ভিতৰত 50 জনে এইটো সাৰেণ্ডাৰ কৰিয়ে দিয়ে. I have seen it. They have to surrender. And প্ৰথমতে ভয় লাগিছিলে, নাই I don't want to surrender. Once I had taken the challenge of directing and producing, I don't have to take it. তো মোৰ কাৰণে চেলেঞ্জ এইটো আছিলে আৰু তেতিয়া একচেপ্ট কৰিব ভয় লাগিছিলে. Every time all these things are there, gender bias. It is still exists and always will, I believe in always it will exist. তাৰ মাজত এটা মানে ইমান ডাঙৰ এটা ভেৰাইটি অফ হিউমেন ৰিচোৰ্চক হেণ্ডেল কৰি এটা ছাকচেছফুল প্ৰডাকশ্যন ওলাই আহিবলৈ বহুত কষ্ট হয়. চ' সেই কাৰণে মই ক'ব বিচাৰিছোঁ যে স্ক্ৰিপ্টৰ পৰা মানে পাৰফৰ্মেঞ্চলৈকে অহালৈকে ইট ইজ ৰিয়েলি এ ভেৰি ডিফিকাল্ট থিং. চ' মই ছেকেণ্ড ফেজটো ক'ব বিচাৰিছোঁ যে ইটছ এ নাইটমেয়াৰ. স্বপ্ন দুঃস্বপ্ন মানে নাইটমেয়াৰ, ৰাতি উঠিয়ে গ'ল, কালি শুয়ে গ'ল, মানে কাপোৰে সলাব মন যোৱা নাই. আই ৰিয়েলি হেড ফেজেছ লাইক ৰিহাৰ্চেলত আই ডোণ্ট ফিল লাইক চেঞ্জিং ক্লথ লাইক আই ফিল লাইক দিছ কিবা এটা যেন ওলাই গুচি যায়. এজ এ ডাইৰেক্টৰ while I am মানে creating on something, then I feel like something is going on. I really feel like many artists remains like that. Many বহুত পেইণ্টাৰ্ছ খুব মানে বেলেগ এখন ৱৰ্ল্ডতে তেওঁ জীয়াই থাকে. আৰু এজন ডাইৰেক্টৰৰ জীৱনতো এনেকুৱা এটা মুমেণ্ট আহে so where is really a nightmare, you don't know it is going to work or it is not going to work and how you will make it working. There is no option for you like এখন পেজ লিখিলোঁ আৰু কাইলৈ ফালি দিলোঁ, সেইটো মোৰ চিক্ৰেট হৈ থাকিলে, মই মোৰ ৰুমত ফালি দিলোঁ, no one see it. চ' আপুনি মানুহৰ আগত কৰি আছে, ইউ হেভ টু প্লেন লাইক ইউ প্লেন কৰি যাব লগা থাকে টু মেক ইট এ হেপেনিং. ইট ইজ হেপেনিং. পিপল ৱান্ট টু চি ইট হেপেনিং. Nobody want to see it's a failure stories like so all failure stories become this director's personal story. If I fail then I fail, if my production fail then I fail. If mane etu hoy, so then you successfully explaining a situation and where there is no text, আপোনাৰ দিবলৈ এটা সিকুৱেন্স নাই যে এইটো ৰিডিং কৰা আৰু যোৱাচোন ষ্টেজত খাৰা হৈ অহা যোৱা কৰা, বা এনেকৈ এইপিনেৰ পৰা আহা সেইপিনে যোৱা, তুমি হাতত এখন কিতাপ লৈ আহা, তুমি এটা পানীৰ বাল্টি লৈ আনা, তুমি এটা এনেকুৱা মূৰত কাপোৰ বান্ধি আনা, এনেকুৱা ক'বলৈ তোমাৰ তাত এটা টেক্সট নাথাকে. এভৰিথিং ইজ ইয়'ৰ ব্ৰেইন লাইক ব্ৰেইনত এটা আইডিয়া লৈ বা মনত এটা ধাৰণা লৈ যেতিয়া এটা কনচেপ্ট ডেভেলপ কৰি থাকে, ডেট ফেজ ইজ লাইক অলৱেজ বিকাম এ কাইণ্ড অফ নাইটমেয়াৰ. ডেভেলপিং দ্য কনচেপ্ট এণ্ড bringing the right kind of philosophy that you believe in, bringing those philosophy transforming into your production. মোৰ নিজৰ প্ৰডাকশ্যনত সেই ফিলচফিটো মই কেনেকৈ আনিব পাৰিছোঁনে, আনিবতো পাৰিবৰ কাৰণেই প্ৰডাকশ্যনটো, গতিকে আনিব পৰাটো মোৰ কাম হয়. চ' হাউ আই উইল মেক ইট ডান লাইক. তো সেইটো এটা বৰ বিশাল এটা প্ৰস্পেক্টিভ ডেভেলপ কৰা যায়. আজি যদি এখন নাটক চাই পেলাই যেনেকৈ আশা কোঠাৰীয়ে কেইখনমান নাটকৰ এক্সপ্লেইন কৰিছে, তেনেকৈ যেতিয়া এক্সপ্লেইন কৰা যায় বা তাৰ মানে দেয়াৰ ইজ চাম প্ৰস্পেক্টিভ বাই দ্য ডাইৰেক্টৰ ইন চাম পইণ্ট হুইচ ইজ বিকামিং কমিউনিকেটেড উইথ চাম ক্ৰিটিক, এক্সপাৰ্ট, ৰিচাৰ্চাৰ, স্কলাৰ্ছ এণ্ড চামটাইম উইথ মাছ পিপল. চ' সেই যে জাৰ্ণিটো ইয়াতে যিটো ভাবি এটা কাম কৰা হৈছে বা এটা উইথ দিছ semiotics like science, metaphors, মিজ'চেন, ডায়লগছ, ৱৰ্ডছ, এক্সপ্ৰেশ্যন অফ ৱৰ্ডছ, সেই সকলোবিলাক মিলাই যেতিয়া এটা টোটেল লেংগুৱেজ অফ এক্সপ্ৰেশ্যন ডেভেলপ কৰিব লগা থাকে থ্ৰু এ প্ৰডাকশ্যন, যাতে যিটো থিমৰ ওপৰত নাটকখন কৰিব বিচৰা হৈছে এণ্ড দ্য ফিলচফি, যিটো ফিলচফিৰ কাৰণে নাটকখন মই লৈছোঁ, সেই নাটকখন ইয়াৰ পৰা গৈ তালৈ দ্য ৰাইট ৱেত ভাবা ধৰণে তালৈ পঞ্চাই দিব পৰাটো ইট ইজ এ চেলেঞ্জিং জব. Because you will have to translate your philosophy, your perspective, your point of view, your ideas, communicating with the actors, technicians, designers, tailors, makers, craftsmen, and bringing it to the people where people of various psychology, various educational background, ভেৰিয়াছ কাষ্ট, ক্লাছ, এনি কাইণ্ড অফ জনাৰৰ বিভিন্ন ধৰণৰ অডিয়েঞ্চলৈ সেই বস্তুটো এটা কমন লেংগুৱেজেৰে কেনেকৈ, কমন লেংগুৱেজ অফ ভিজুৱেলেৰে মই কেনেকৈ কমিউনিকেট কৰিব পাৰোঁ. চ' ডেট ইজ ৰিয়েলি এ নাইটমেয়াৰ. ইউ নিড লটছ অফ প্ৰেক্টিচ লাইক প্ৰেক্টিচ অফ নট এক্টিং প্ৰেক্টিচ বাট প্ৰেক্টিচ অফ স্পেচ ট্ৰিটমেণ্ট, প্ৰেক্টিচ অফ
ইমাজাৰিজ ভিজুৱেলছ সেইবিলাকৰ ওপৰত এটা মোৰ কাৰণে প্ৰচেছ যায় 3 নম্বৰ প্ৰচেছটো থাকে প্ৰচেছ অফ ক্ৰিয়েশ্যন যিটোক মই ৰিহাৰ্চেল বুলি ক'ব বিচাৰিছোঁ উই ছেড ইট ইজ ৰিহাৰ্চেল বাট হোৱাট ইজ ৰিহাৰ্চেল ইউ ন' ৰিহাৰ্চেল ইজ এ প্ৰচেছ অফ ক্ৰিয়েশ্যন ৰিহাৰ্চেল ইজ নট ডেট উই টেক এ স্ক্ৰিপ্ট এণ্ড উইল গ' এণ্ড দেন উইল ৰিড দ্য লাইনছ উইল মেমৰাইজ দ্য লাইনছ উইল স্পীক দ্য লাইনছ চামটাইম ডাইৰেক্টৰ উইল ছেড ইজ এছে কৰোঁ এনেকৈ কৰা maybe one may be working like that but this is a process of creation like cooking you are cooking something and then finally you have to bring the outcome of it right gute production to eta outcome anibo loga ase it is like kapur boa you finally you make mistake then kapuror hutar majot etu mistake thaki gol apnar design ot so that will be find out in some point by some audience in somewhere so you cannot leave it like hey mistake bilak nuhuake সেই ক্ৰিয়েশ্যনৰ প্ৰচেছেৰে আপোনাৰ যিটো প্ৰস্পেক্টিভ আৰু ফিলচফিটোক কেনেকৈ সেই পাৰফৰ্মেঞ্চৰ ৰিহাৰ্চেলৰ সময়ত লৈ যোৱা যায় ডেটছ এ আই থিংক টাফেষ্ট পাৰ্ট এইটোৱে হয় ৰিহাৰ্চেল বা ক্ৰিয়েশ্যনৰ যিটো প্ৰচেছ কাৰণ তাতে থিয়েটাৰ এখন হোৱাৰ লগে লগে মই যেনেকৈ কৈছোঁ যে বিভিন্ন ধৰণৰ মানুহৰ লগত বা বিভিন্ন ধৰণৰ ইণ্টেলেক্টৰ মানুহৰ লগত আমি এটা ডিল কৰিব লগা হৈ থাকে সেইটোৱে ফেজ য'ত আমি গোটেই মেম্বাৰবিলাকক এটা ফিলচফিৰ এটা আমব্ৰেলাৰ এটা থিম বা এটা থিমৰ আমব্ৰেলাৰ আণ্ডাৰলৈ আমি আনিব লগা থাকে তাৰ পিছৰ পাৰ্টটো আহে আচলতে পাৰফৰ্মেঞ্চ স্পেচ লাইক দেন এই বস্তুটো হয়তো ক'ৰবাত আমি বিগিনিঙতে যেতিয়া পটেঞ্চিয়েলিটি অফ এখন নাটকৰ সম্ভাৱনীয়তাখিনি আমি যেতিয়া উদ্ঘাটন কৰিবলৈ চেষ্টা কৰি থাকোঁ আৰু হোৱাই আই এম ডুইং দিছ টেক্সট এই নাটকখন মই কিয় কৰোঁ বা এই চিনেমাখন মই কিয় বনাওঁ সেই পইণ্টটোত যেতিয়া নিজকে জাষ্টিফাই কৰিব লগা থাকে যে কি মই কনভিন্সড হয় যে কি এই নাটকখন মই এই কাৰণেই কৰিব বিচাৰোঁ এইকেইটা কাৰণত আৰু সেই কাৰণকেইটাক মই কেনেকৈ জাষ্টিছ দিব পাৰোঁ সেইটোৰ কাৰণে সেইখিনি সময়তে ক'ৰবাত আমাৰ ডেফিনেটলি প্ৰচেছটোত থাকে থট প্ৰচেছত লাইক কি হোৱাট উইল বি দ্য স্পেচ লাইক পাৰফৰ্মেঞ্চ স্পেচ কেনেকৈ হ'ব অলপ আগতে কিবা আমি এক্সাম্পল পাইছোঁ পাৰফৰ্মেঞ্চ স্পেচটো কেনেকুৱা হ'ব আমি এটা প্ৰচেনিয়াম দেখাৰ এটা অভ্যাস হৈ গ'ল নামঘৰত দুফালে অডিয়েঞ্চ দেখাৰ এটা আমাৰ এটা ভিজুৱেল মেমৰি এইবিলাক আমাৰ মানে বাই বাৰ্থ আমাৰ ব্লাডত থকা কিছুমান মেমৰিজ কিন্তু তাৰ বাদেও ফৰ থিয়েটাৰ এই পাৰ্টিকুলাৰ নাটকখনৰ কাৰণে কেনেকুৱা স্পেচৰ প্ৰয়োজনীয়তা আছে কেনেকুৱা স্পেচে এই নাটকখনক অডিয়েঞ্চৰ ওচৰলৈ লৈ যাব পাৰে কেনেকুৱা স্পেচে যিটো কনচেপ্টৰ ওপৰত যিটো ধাৰণাৰ ওপৰত মই নাটকখন কৰিছোঁ বা পাৰফৰ্মেঞ্চ এটা বনোৱা হৈছে সেই বস্তুটো মই কেনেকুৱা এটা স্পেচে মোক সহযোগিতা আগবঢ়াব সহায় কৰিব লাগিব স্পেচ ইজ নট ফৰ ডেক'ৰেশ্যন স্পেচ হেজ এ মিনিং স্পেচ হেজ ছামথিং টু ডু স্পেচৰ কৰিবলগীয়া নাটক এখনৰ ক্ষেত্ৰত স্পেচে কৰিবলগীয়া কিছুমান কাম আছে ইট ইজ নট জাষ্ট টু এবিউজ দ্য স্পেচ এবিউজ এইকাৰণেই কৈছোঁ নট জাষ্ট টু ইউজ ইট এটা প্ৰচেনিয়াম স্পেচ পাই গৈছোঁ কাৰণে মই ইউজ কৰি দিছোঁ এখন মুকলি পথাৰ পাইছোঁ কাৰণে মই পথাৰখনৰ নাটক কৰি দিছোঁ নো বাট দ্য পথাৰ শুড হেভ এ মিনিং ইট হেজ টু বি এ কৰ্ম কাৰণ সেইটো চুজ কৰাৰ এটা কাৰণ থাকিব লাগিব সেই কৰ্মৰ পিছত এটা কাৰণ কৰ্ম কাৰণ ইজ এ ভেৰি ভেৰি ইম্পৰ্টেণ্ট লজিক বিহাইণ্ড ইট most of the time it happens I think we see this just is happening ইয়াৰ কোনো কাৰণ নাই এইটো প্ৰচেনিয়ামত হৈ থকাৰ দেন ইউ নিড টু সেই ধৰণৰ এই স্পেচটো কেনেকুৱা হ'ব স্পেচৰ ডিজাইনতো আজিকালি বহুত ধৰণৰ কথা আছে যে এইটো এটা আমাৰ যিটো পূৰা ছেটআপ এইটো ভেৰি ফৰ্মেল এনেকুৱা এটা ছেটআপ বা তেনেকৈ প্ৰচেনিয়ামৰ এটা নিজা স্মেল আছে আজিৰ স্পেচটোৰ এটা স্মেল আছে তেনেকৈ প্ৰচেনিয়ামৰ নিজা এটা স্মেল থাকে তাৰ কিছুমান নিজা কোৱালিটি থাকে পথাৰৰো থাকে ডোণ্ট ইউজ দ্য পথাৰ ফৰ দ্য চেক অফ ইউজিং দ্য পথাৰ তোমাৰ তাত আছে কাৰণে এনেকৈ ব্যৱহাৰ ডোণ্ট ডু ইট চ' দেন উই নিড টু ফাইণ্ড ইট লাইক কেনেকুৱা স্পেচ হ'লে হয় ট্ৰায়েংগল লাগে স্কুৱেৰ লাগে ৰেক্টেংগল লাগে ইউ নিড আপ ষ্টেয়াৰ ওপৰলৈ চোৱাৰ দৰকাৰ আছে তললৈ কৰাৰ দৰকাৰ আছে ইউ নিড গ্ৰাউণ্ড ইউ নিড লিফটেড ইউ নিড চাম শ্বেপ ভলিউম অৰ অলছ' দ্য টেক্সট ডেট ইউ আৰ হেণ্ডেলিং সেই টেক্সটখনে কিবা এটা স্পেচৰ কথা কয় নেকি আমাক যে এই টেক্সটটোত মানুহৰ জীৱনৰ কথা আছে তেতিয়াহ'লে কি আমি আৰু ভাৰতীয় এখন নাটকত ভাৰতৰ পৰিপ্ৰেক্ষত যেতিয়া এখন নাটক কৰি আছোঁ ডু উই আৰ টকিং এবাউট চাম ৰাউণ্ড শ্বেপ
আমি যেতিয়া জীৱনৰ কথা কৈছোঁ এজন মানুহৰ জীৱনৰ কথা কৈ আছোঁ তেতিয়াহ'লে এইটোত ক'ৰবাত ৰাউণ্ডৰ ষ্টেজত কেতিয়াবা মই ৰাউণ্ড শ্বেপটো আনিব পৰা যায়নে এজ এ ফৰ্ম টু ছাপৰ্ট দ্য থিম বাট দেন ইফ ইউ আৰ ডুইং ইট দেন এগেইন ইউজিং ৱেষ্টাৰ্ণ প্ৰচেনিয়াম ষ্টাইলেই ব্যৱহাৰ নকৰি মই যদি অলপমান ৰাউণ্ড শ্বেপ আনিছোঁ তেতিয়াহ'লে নাটকৰ কাহিনীটো কোৱাত ক'ৰবাত অডিয়েঞ্চক চাইক'লজিকেলি হেল্প কৰিছে নেকি বিকজ ইণ্ডিয়া ইজ অল এবাউট ৰাউণ্ড হুঁচৰি গালে আমি ৰাউণ্ডত গাওঁ ভাত খালে আমি আলোচনা কৰিলে ৰাউণ্ডত বহিব বিচাৰোঁ আমি জীৱনৰ এটা ৰাউণ্ড চাৰ্কুলৰ কথা আমি বিচাৰ কৰোঁ মানে কি ৰিক্ৰিয়েশ্যন পুনৰ জন্মত বিশ্বাস কৰোঁ আকৌ পুনৰ হৈ থকাৰ কথাটোত আমি বিলিভ কৰোঁ মানুহৰ মাজতো আমি ৰাউণ্ড আলোচনা ৰাউণ্ডকৈ বহাৰ আমাৰ ডান্সবিলাকত ৰাউণ্ড ফৰ্ম ফ'কত ৰাউণ্ড ফৰ্ম পুৰণা যিবিলাক শিলাৰ এইবিলাকত ৰাউণ্ড কেনেকৈ আছে এইবিলাক আমি পাৰোঁ নেকি চ' এই ধৰণৰ ডিজাইন চেলেঞ্জেছবিলাক ওলাহি এটা সময়ত যে আমি যেতিয়া ট্ৰিটমেণ্ট কৰিব লগা হয় তেতিয়াহ'লে আমি মানুহক কেনেকৈ চাইক'লজিকেলি ট্ৰিট কৰিব পাৰোঁ হাউ উই কেন মানে তেওঁলোকক কেনেকৈ ইনভলভ কৰি কাহিনীটোৰ মাজলৈ আৰু লৈ যাব পাৰি এনেধৰণৰ কিছুমান এক্সিষ্টিং চাইন্স বা সংজ্ঞা বা চাইনে আমাক সহায় কৰে নেকি বা ট্ৰায়েংগল কিবা কয় নেকি ট্ৰায়েংগলে কেনেকুৱা আমাক ফিল দিয়ে বা পেৰেলেল সেইটোৱে আমাক কি ফিল দিয়ে ভাৰ্টিকেল হৰাইজেণ্টেল কালাৰ্ছ লাইক ব্লু ৰেড য়েল্ল' গ্ৰীণ ৰেডে আমাক কি ফিলিংছ দিয়ে হোৱাট কাইণ্ড অফ কালাৰ্ছ উড পিপল ৱেৰ ৰতন শ্যামৰ মহাভাৰতৰ উদাহৰণ দি থকা হৈছিলে উই কেন চি দিছ ৰেড ইউজিং মেচিভলি ইন ভেৰিয়াছ প্লেচেছ লাইটত ৰেড আছে ফ্লেগত ৰেড আছে চাম ক্লথত ৰেড আছে ৰেড এণ্ড ব্লেক কম্বিনেশ্যন সেই কম্বিনেশ্যনছবিলাকে আমাক এই কালাৰ এছ'চিয়েশ্যনবিলাকে আমাক কি দিয়ে as a viewers like why I choose wear black why I choose wear red like এই ধৰণৰ বা ৰেডে আমাক এছ'চিয়েশ্যন কি দিয়ে ব্লাড দেন সূৰ্য দেন য়েল্ল' দেন কি আমাক ৰিচনেছ গ্ল'ৰি ছান দুপৰীয়াৰ য়েল্ল' কালাৰ দেন গ্ৰীণ পাহাৰ গভীৰতা সাগৰ ব্লু আকাশ ব্লু বিশালতা চ' এই ধৰণৰ ৰিপ্ৰেজেণ্টেশ্যন অফ কালাৰ অন লাইট ছেট কষ্টিউমছ এইবিলাকে কি আমাক সহায় কৰিব ষ্টৰি টেলিঙত মই যিটো ষ্টৰি ক'বলৈ গৈ আছিলোঁ সেই ষ্টৰিটোত এই ধৰণৰ কালাৰবিলাকে মোক সেই ধৰণৰ কিছুমান চেলেঞ্জৰ এটা ফেজ আহে যিটোক মই ক'ব বিচাৰিছোঁ ট্ৰিটমেণ্ট হাউ আই এম ট্ৰিটিং দ্য হোল কনচেপ্ট এই কনচেপ্টটোক কেনেকৈ ট্ৰিট কৰাৰ প্ৰয়োজনীয়তা আছে চ' সেই ধৰণৰ বস্তুবোৰ মাছ চাইক'লজিৰ কথা কৈছোঁ মেটাফৰৰ কথা কৈছোঁ দেন এটা চেলেঞ্জিং বস্তু আহে এপাৰ্ট ফ্ৰম টকিং এবাউট দিছ গোলাপ ইটছ ইমিডিয়েটলি চে চ' মেনি থিংছ বহুত শব্দৰ প্ৰয়োজনীয়তা ইমিডিয়েটলি গোলাপে নাইকিয়া কৰি দিছে চ' ইউ গিভ এ গোলাপ লাইক ইট উইল ৰিডিউচ চ' মেনি ৱৰ্ডছ লাইক বহুত শব্দ কোৱাৰ প্ৰয়োজনীয়তাই নাইকিয়া হৈ আহিছে ঠিক সেইধৰণে ৰুমাল ইন আছামিজ ছ'চাইটি গামোচা বিহু গামোচা এইবিলাকৰ কিছুমান চিম্বলিক কিছুমান মিনিং আছে নাই এইবিলাক কিছুমান প্ৰতীক নিচিনাকৈ কিছুমান বস্তু আহি যায় চেলেঞ্জটো এইখিনিতে আহে ইউজিং এ গামোচা ইউজিং এ ৰুমাল অৰ ইউজিং এ ৰ'জ ইজ ইজি while you think about creating new visual language while you think about creating new semiotics probably I don't know মানে চাইন কিছুমান আমি can we do it like সেই চেলেঞ্জটোলৈ যেতিয়া আহে যেতিয়ালৈকে লাচিতে তলোৱাৰ এখন লৈ পেলাই কৈ আছে দেশতকৈ মোমাই ডাঙৰ নহয় দেয়াৰ ইজ ন' প্ৰব্লেম যেতিয়া তুমি গোটেই বস্তুটোত লাচিতৰ সেই কথাটো ইমান বেছি অভাৰটক হৈ গৈছে যে ভাই দেশতকৈ মোমাই ডাঙৰ তাৰ অৰ্থই পাহৰি গৈছোঁ নিচিনা হৈ গৈছে মানে ইটছ অভাৰ ইউজড অভাৰ টক ধৰি লওক তেনেকুৱা মুহূৰ্ত এটাত যে আজি যদি আকৌ ক'বলৈ চেষ্টা কৰা যায় কি দেশতকৈ মোমাই ডাঙৰ নহয় মানে দেশভক্তিৰ কথাটো বা দেশক ভাল পোৱাৰ কথাটো সেইটো যদি এটা আকৌ আমাৰ দৰ্শকক নতুন মানে ক'ব বিচৰা যায় তেতিয়াহ'লে হয়তো উইল হেভ টু ফাইণ্ড এ ডিফাৰেণ্ট লেংগুৱেজ যেনে লাভ ষ্টৰিজবিলাক ইমান বেছি অভাৰটক হৈ গৈছে উই নিড টু ফাইণ্ড এ ডিফাৰেণ্ট ৱে অফ টেলিং এ লাভ ষ্টৰি নাও তো আমনিদায়ক হৈ যায় বাট উই নিড টু টক চ' আই হেভ ছামথিং ইণ্টাৰেষ্টিং ইন দিছ পাৰ্টিকুলাৰ লাভ ষ্টৰি যিটো মই ক'ব বিচাৰিছোঁ দেন আই উইল হেভ টু ফাইণ্ড এ ডিফাৰেণ্ট লেংগুৱেজ not with the songs, not with this dance and all. We need to find the language. Challenge comes while মই যেতিয়া নতুন এটা ভিজুৱেল লেংগুৱেজৰ কথা যদি ভাবিবলৈ চেষ্টা কৰোঁ যেনেকৈ তেখেতে কৈছে এটা কথা কৈছে নহয় মিডছামাৰ নাইট ড্ৰিমছৰ উদাহৰণটো মোৰ বৰ ইণ্টাৰেষ্টিং লাগিলে চ' ডেট কুড বি লাইক ইট ইজ এ জংগল অফ ইট ইজ ইট ইজ নট এ জংগল অফ ৰিয়েল ফৰেষ্ট নহয়
আজিৰ মানুহে ক'তো এনেকুৱা তেনেকুৱা হয়তো আমাৰ কাৰো লাইফত বহুত দিনৰ পৰা ঘটা নাই এনেকুৱা লাভ ষ্টৰিজ বা এনেকুৱা চ' ইট ইজ হেপেনিং ইন দিছ কেপিটেল চিটিজ লাইক আৰবানাইজেশ্যন গ্ল'বেলাইজেশ্যন কেপিটেলাইজেশ্যন তাৰ মাজত যেতিয়া মিডছামাৰ নাইট জৰিৰে উই নিড টু ফাইণ্ড এ ভিজুৱেল লেংগুৱেজ দেন দিছ চেলেঞ্জ কাম আদাৰৱাইজ টু ফৰ theatre makers like us, like it is a 5-step job, like 5টা stepot koribo pora eta job. We work it out, tak. Then challenges, new visual language. That is very, very important. In novels also, apnalokale literature pore more, I love, mane literature khub bhal lage more. এই লেংগুৱেজ বিলাক যে ষ্টৰি টেলিঙৰ যে যি ধৰণৰ ষ্টৰি টেলিংছ বিলাক আহিব ধৰিছে দেন দিছ নভেলছ আৰ চাউণ্ডিং ভেৰি ইণ্টাৰেষ্টিং ভাল লগা হৈছে বেলেগ এটা ধৰণে এটা যেতিয়া কাহিনী কৈছে বাট ইজ নট দ্য ষ্টাৰ্টিং লাইক এনেকৈ মই গাৰুৰ তলত চিঠিখন থৈ এনেকৈ শুই থাকোঁতে এনেকৈ 3টা বজাৰ এলাৰ্মটো বাজোঁতে হঠাৎ জাগি দেখা পালোঁ যে কি এনেকুৱা ইটছ বেচিকেলি আই এম ট্ৰাইং টু চে ভৱেন্দ্ৰনাথ শইকীয়া ছাৰৰ যিটো ৰাইট অফ পূৰা এটা নেৰেটিভ ভিজুৱেল এটা দি পেলাই এটা দীঘল চেণ্টেঞ্চ টাক এনেকৈ আহোঁ বাট সেই ফৰ্মটো যেতিয়া সলনি হৈছে বা সেই ফৰ্মৰ গল্পবোৰ আমি যথেষ্ট পঢ়িছোঁ ইট হেজ এ ভেলু ইট চেল্ফ নিজৰ এটা ভেলু আছে বাট দেন হোৱাইল আই উইল কাম এজ এ ৰাইটাৰ টু like that, while I come as a theatre director to tell the story of Romeo and Juliet, to tell the tale of Macbeth, take the tale of Ahar again, or maybe this Ganesh Gogoi Kashmir Query, dhori lua hol. So then I have to find a language. Keneke kole Kashmir Query moi etia ako kyo kom, aru Kashmir Query to story to moi eneke keneke kom jitu karanot Ganesh Gogoi Kashmiri Query khon ako manue sai ase. That visual language have to find. Not always manipulating audience-ক আমি তেওঁলোকৰ দুৰ্বল মুহূৰ্তবিলাকৰ সুযোগ লৈ আমি হয়তো বহুত সহজতে কিছুমান কাম সৃষ্টি কৰি দিব পাৰোঁ তেওঁলোকৰ দুৰ্বল মুহূৰ্তবোৰ হৈছে যে কি তেওঁলোকে এনেকুৱা এটা বস্তু চাব বিচাৰে আমি দি দিছোঁ চ' তেওঁলোকৰ দুৰ্বল মুহূৰ্তবিলাকৰ সুযোগ লৈ আমিও সহজতে নাটক এখন খুলি দিছোঁ তেওঁলোকেও ভাল পাই গুচি গৈছে বাট while the question come in terms of creativeness creativity new visual language and reaching and giving audience a sense of fulfillment after watching the performance ভাল পাই যোৱা একো ডাঙৰ কথা নহয় it's very easy if you are being able to give the audience a sense of fulfillment sense of joy that you never experience then it is a storytelling hekarne there is a difference taking advantage of weak moments of audience enuka bostu eta sawa bicharise ami dekhuai disu kahiniu agbari gusi goise that is very easily we are doing but I think abi as a student of art student of theatre mur jibonote etue challenge thake hodai definitely je ki hey sense of joy to keneke dibo pora jay parisune nai najano but diboloi chesta kori thokatu mur kam so কাম মানে কি চেষ্টা কৰি থকাটোতে আনন্দ চেষ্টা কৰি থকাটোতেই নিজৰ হতে যুজি থকা আৰু যুজি থকাটোৱেই বাচি থকা মীৰাবাইৰ কোৱা কথা বাট একচুৱেলি যুজি থকাটোৱেই কৰি থকা বাট দেন ওয়ান্স আই ষ্টপ সাৰ্চিং ফৰ দ্যাট দেন ইট ইজ গোইং টু লাইক ডান এভৰিথিং ইজ ডান লাইক उनका बायोग्राफी लेके सुजाने कोৱাৰ নিচিনাকৈ उनको এক্সৰে কৰি তেওঁ ইন্টেলেক্টটো মানে তেওঁ একদম so this is somehow is the process of creating productions like last point but not last মানে হেখৰ বুলি নহয় এটা গুৰুত্বপূৰ্ণ আন এটা পইণ্ট হৈছে যে convincing your audience believing in your imageries and transforming the energy to audience আমি যেটো এটো অলপ আগতে কৈ আছো যে ফিলসফিটো মই কেনেকৈ ট্ৰান্সলেট কৰিম আৰু অডিয়েন্সে কৰবাত সেই যে নতুন ইমেজৰীৰ কথা কলৱে পানীৰ বটলটোৱে মোৰ তাৰুৱাল কেতিয়া হ'ব পাৰে আৰু অডিয়েন্সে বিলিভ কৰি ললে there are many moments one bucket I have seen a Japanese productions one bucket become a like global war হৈ গল is a সাধাৰণ bucket এটা আছিল এজন মানুহৰ হাতত the use of the bucket and then how he handle it the psychology and then তেওঁৰ actor জনৰ মনস্থিতি এই সকলো বিলাক মিলাই তেওঁ বস্তু ক্ৰিয়েট কৰিলে into the whole world balti and the actor so hey moment bila create koribor karone you need to actors in your hand like there's a to understanding between actors and you actors are mane receiving capacity eta dujonar majot adan prodan aru he visionaries bilak buji poa tenoko ta tough rehearsal process ot joa
লাইক ঘণ্টা ঘণ্টা ৰাতি মানে দীঘলীয়া সময়ৰ কাৰণে ৰিহাৰ্চেল কৰা আৰু সেই ইমেজাৰিজবিলাক মই ক'ৰবাত গৈ অডিয়েঞ্চক কনভিন্স কৰিব পাৰিব লাগিব দেন দিছ জয় অফ ফুলফিলনেছ লাইক ৱাও মই কি চালোঁ হয়তো তেওঁ শব্দ হেৰাই গৈছে ক'বলৈ ভাল লাগি যোৱা এইবোৰ ভাল লাগিছে বা এনজয় ক্লেপিং but then giving sense of joy and sense of fulfillment to a audience will be very difficult, right? So while you come for then philosophy or বা আমি কেনেকুৱা ষ্টেটমেণ্টবিলাক যেন ডাইৰেক্টৰ এজন নাটক এখনৰ মাজত ক'ত এক্সিষ্ট কৰে বা কৰাটো দৰকাৰ নে যে এখন নাটক যেতিয়া লোৱা যায় বা ধৰি লোৱা হ'ল মেকবেথ কৰা হ'ল আকৌ যদি 100 কিমান হয়তো প্ৰডাকশ্যন হৈ গৈছে তাৰপিছত যেতিয়া আকৌ মেকবেথ হয় বা মিডছামাৰ নাইট ড্ৰিমছ হয় হেমলেট হয় বা এনেকৈ হোৱাৰ সময়ত সেই নাটকবিলাকৰ মাজত ফিলচফিটো কেনেকৈ থাকে ক'ৰবাত থাকেনে থাকিলে কেনেধৰণৰ কথাৰ ওপৰত বিশ্বাস কৰা যে মই কেইখনমান নাটকৰ সৰু সৰু কেইটামান ডাইৰেক্টৰিয়েল নোটৰ পৰা পুৰণা নাটকৰ বুকলেটৰ পৰা সৰু সৰু লাইন কিছুমান মই আনিব বিচাৰিছোঁ টু টক এবাউট লাইক হোৱাট ইজ মাই কনচাৰ্ণ এজ এ আৰ্টিষ্ট মই এজ এ আৰ্টিষ্ট হিচাপে মোৰ কনচাৰ্ণবোৰ কেনেকুৱা হৈ থাকে বা মই সেই স্ক্ৰিপ্টখননো কেনেকৈ বিচাৰি উলিয়াবলৈ চেষ্টা কৰোঁ যিটো মই সময় লৈ কৰা যায় কৰিবলগীয়া কাম হয় কিন্তু কেনেকৈ কৰা যায় যেনে ধৰি লওক মই এখন নাটক কৰিছিলোঁ এখন হৈছে আমাৰ মামণি ৰয়ছম গোস্বামীৰ এখন নাটক কৰিছিলোঁ দেৱী পীঠৰ তেজ চ' তাত কিছুমান কথা তেতিয়াই লিখা 2000 আই থিংক একৰ হয় সামাজিক প্ৰশ্নবোধ আৰু আমাৰ সমাজৰ সামাজিক প্ৰশ্নবোৰ আৰু প্ৰশ্নবোৰ শক্তিশালী কৰিবলৈ শব্দৰ মাজেৰে অহা চিত্ৰকল্পবোৰ জীৱন্ত ৰূপ দিবলৈ আমি কেনেকৈ চেষ্টা কৰিব পাৰোঁ বা এনেধৰণৰ কিছুমান সামাজিক প্ৰশ্নৰ কথা আহি থাকে যে প্ৰশ্নবোৰ আমি কৰিব পাৰোঁনে এজ এ আৰ্টিষ্ট মই এখন নাটক কৰি দিয়াটো এটা লাভ ষ্টৰী বা ৰোমিঅ' জুলিয়েটখন আকৌ এবাৰ কৰি দিয়া দেন ৰোমিঅ' জুলিয়েটখনৰ যোগেদি কি কাষ্ট ষ্ট্ৰাগল যিটো আছিলে ক্লাছৰ যিটো তাতে সমস্যা আছে সেইটো আনিম এণ্টিগনি মেনিয়া আই হেভ ডিড টুৱাইচ অৰ থ্ৰাইচ 3বাৰ এণ্টিগনি নাটকখন মই আজিলৈকে কৰিছোঁ প্ৰথম নাটকখন কৰিছোঁ মই 2014ত সেইটো কৰিছিলোঁ কৰাৰ মই নাম দিছিলোঁ চিজ এণ্টিগনি দেন আই ডিড সেইখন হিন্দীত কৰা হৈছিলে তাৰপিছত মই আকৌ এটা কৰিলোঁ এণ্টিগনি দেন আই গিভ দ্য নেম এণ্টিগনি আৰু থাৰ্ড টাইম মই যেতিয়া কৰিলোঁ তেতিয়া মই নাম দিলোঁগৈ এণ্টিগনি মেনিয়া চ' থ্ৰাইচ আই ডিড ইন 3 ডিফাৰেণ্ট ৱে ফৰ 3 ডিফাৰেণ্ট প্লেচেছ লাইক তিনি ঠাইৰ বেলেগ ধৰণৰ অডিয়েঞ্চৰ কাৰণে নাটক একেটা থিমকে যেতিয়া ডিল কৰা যায় বা সেই থিমবিলাকৰ মাজেৰে মই কেনেকুৱা ধৰণৰ মোৰ সদায় কিছুমান ইণ্টাৰেষ্ট আছে এইখন মই পঢ়িবলৈ ওলাইছোঁ টেকনিকালাৰ ড্ৰিমছ ডেট ইজ অলছ' এ ডিভাইচ প্ৰডাকশ্যন দেয়াৰ ৱাজ ন' কনচেপ্ট দেয়াৰ ৱাজ নাথিং মানে I and 15 artists were sit together once in an occasion and then we started working on a production we have to do a production and I was empty but I was not empty I was definitely had a but I never go blank like I had a plan like aisa ho sakta hai this is one option B option C option D I always had like that so I went there and I wanted to do something because Nagaland was something is very close to my heart because মই যিখন ঠাইত জন্ম হৈ ডাঙৰ দীঘল হৈছোঁ তাৰ আটাইতকৈ ওচৰৰ জেগাখন আছিলে ডিমাপুৰ আৰু ওচৰৰ নগৰখন আছিলে ডিমাপুৰ এণ্ড দেন উই আৰ হিউজলি ইনফ্লুৱেঞ্চ বাই ডিমাপুৰ লাইক all new things comes in Dimapur like new clothings new fashion and then people and then new film and then language food and everything is very exciting from a middle class Assamese family teachers family and in a cosmopolitan upbringing and then बहुत interesting asile I really wanted to explore I was hugely into politics my mane political stories and I observe society as in politics and economics I don't see society as a society it's always there as a politics aro tar logot mane economics to always it is there so whole stories like I'm watching like Alpha story, NSCN, and then all these social dilemmas changing in society, conflict between Assamese and Nagas, and এই বস্তুবোৰ সদায় দেখি থকা বস্তু হৈ থাকে বাতৰি কাকতত পঢ়ি থকা যায়
And I had some definitely observations. So কিছুমান writer যেনেকে তেওঁলোকৰ লেখনি বা এইবিলাকৰ যথেষ্ট ইনফ্লুৱেঞ্চ হোৱা যায়. Then I had some say, and we started the production with zero. We had nothing. So we start explaining and talking to each other. Then we discovered, we mutually started agreeing on particular some ideas. Yes, then yes. There is some no also, definitely. There is some no, then no, we don't have to talk about that. We have resistance to talk about these things. Iske bare mein ami kotha kobo nwaro, etor bikhoye ami natok koribo nwaro. I want to talk about that. So it is a kind of collaborative process and created that productions. So where I am trying to say, like, because my interest in always in ethnicity, power, identity and politics. এইবিলাকৰ ওপৰত মোৰ দীৰ্ঘদিনীয়া ইণ্টাৰেষ্ট থকাৰ পৰা এই নাটকখন ডেভেলপ কৰা হৈছিলে আৰু নাটকখনত আমি এনেকুৱা ধৰণৰ কিছুমান লিটাৰেচাৰ ডেভেলপ কৰিছিলোঁ তাৰ লিটাৰেচাৰবিলাক এনেকুৱা ধৰণৰ আছিল অ' নাগালেণ্ড 50 years down the road what was happened to our land what has happened to our land where have we reached what have we gained what you asked oh my brothers leaving us in tears not caring about our tears. We are killing each other. Where have you reached? What have we gained? Did you ask? Oh, my brothers. So this kind of literature, poetry, poem, and then has been developed within this group of artists, and we developed then performance text finally. So that then once the performance text has been fixed, then we stay with that text, visual text, oral text. So we go with that. So that's again hugely political, like, we are talking about 50 years down the lane. Ami ki palo, ki na palo. Ami brother ok marilu. Very direct. Ki hoy kak marilu. Ami kuneu kako care kora nai. We are not leaving us in tears. Aru ei tear ok ami ketiao ei sokur panik ami ketiao hongbedonar drishtibhongire hohonhilotar drishtire soa nai. Ami ejone anjonok marilu. Ami ki palo, ami ki na palo. Hekhon natokote we really storied the story of Nagas, dividing of 16 clans and dividing and fighting. Hey Naga artistor jugediye he tenekwata story because of this collaboration process and evolving process, we had been able to bring one that kind of sequence. G2 sequencer karone in the beginning of the process, there was a huge resistance to talk about their culture, to talk about them, because I am an outsider from them. I am an Assamese, and whom in general they really don't appreciate much. Because there is a lots of political crisis, Nagas and Assamar because political crisis. If you go to the Nagaland, there will be definitely many examples of liking each other. There will be many examples. They are very critical about Assam and Assam border, and they had to travel through this Morioni. They had very much difficulties. Many people has difficulties. Even Padhe Likhe, difficulties. They had to. If they could have been fly, they say it like that. While they say, if we could have been fly, not going through Morioni. So such critical comments I really heard from them, and working with that kind of group, and we really had been evolved that kind of sequence to talk about these diversities and conflict within the clans in the production. So yes, devising is a very interesting process probably. Then again, let's talk about a few more probably, like text. Gatha jetia kora hoisilo tetia eta note banaisilo. The stage presentation, which we are saying as a collaborative theatrical expression, which is based not on a particular play but evolved around a few poems, writings, articles, ideas, and devised through the process. It was really a 0 point while we started the productions. We had only the ideas, thought, sharings means we shared our ideas. Aisa kare, aisa soch hai, enekwa ta idea, enekwa ta visual, এনেকুৱা কিছুমান বস্তুৰ ওপৰত এনেকুৱা কিছুমান ধাৰণা যিবিলাক আনসিন ৱৰ্ড হলেতো এটো সিন ৱৰ্ডত আমি দেখা পাওঁ বা তাৰ ইমেজৰীটো এক্সপ্লোৰ কৰিব পাৰো বাট দেন আমি কিছুমান আইডিয়াজ এক্সপ্লোৰ কৰি বা আইডিয়াজ শেয়াৰ কৰি আমি কিছুমান কেতিয়াবা এইটো ইমেজ শেয়াৰ কৰি এই ইমেজটো বহুত ডিস্টাৰ্ব কৰি থাকে I want to talk about this image. I want to talk about this unseen fear about these people in 1990s or the beginning of 2000 মানে হেৰি লেকে 2005-10 মানলৈকে যে যেটো এটা নেদেখা ভয় আমাৰ মাজত যেটো হুমাই থাকে I want to talk
do a play on it. So then theme was that like you know unseen fear to আমি কেনেকে mapping কৰিব পাৰো ষ্টেজত ভিজুৱেলি কেনেকে ম্যাপ কৰা যায় আৰু সেই unseen fear-ৰ আইডিয়াটো সেই মানুহৰ মনৰ মাজলে কেনেকে অডিয়েন্সৰ মনৰ মাজত কেনেকৈ ক্ৰিয়া কৰিবগৈ পাৰে so that was one part like we really tried to find in Gatha the first text. There is another one play that we are talking about a bit all of deri agolek ami baghor example di kotha pati asilu. We did a production called Bagh, like Bagh naam tu hoise Bagh aru baghot asile duta choritro dutar naam asile etar hari aru etar burkha. Eta homoy enekwa hoy eketa roomte hari aru burkha ahi pai hariye baghok dekhi mane hariye burkha tu dekhiye bhoy kore aru burkhai harik dekhiye bhoy khai. So এটা সময়ত এনেকুৱা হৈ গৈ হাড়িৰ ক্যাৰেক্টাৰটো বুৰখালে হৈ যায় গম পাও যে যিজনী হাড়ি পিন্ধি আছিল তেওঁ আসলতে হিন্দু নাছিল আৰু যিজনী মানুহে বুৰখা পিন্ধি আছিল হাড়ি পিন্ধাজনী বুৰখাটো দেখিয়ে ভয় কৰিছিল হেতু আসলতে তেওঁ মুছলমান নাছিল তেওঁ গৰাকী হিন্দু আছিল তেওঁ বাচিবৰ কাৰণে কোনোবাই বুৰখা দিছিল বুৰখাটা পিন্ধি দিলে তো বুৰখাটা পিন্ধি থাক তেতিয়া তই বাচি যাবি আৰু যাক আমি হাড়ি দেখি ভাবি আছিলো যে কি হেই যে stories যে আমাৰ ডেভেলপ হোৱা আৰম্ভ হৈ যায় হাড়ি আৰু বুৰখা দেখাৰ লগে লগে হাড়িয়ে হয়তো দাণ্ডাডাল উঠাই লৈছে মানে দুইজনী ভয় খাই বাহিৰত এটা আতংক হৈছে দুইজনী ভয় খাই এটা ৰুমত আহি আশ্ৰয় লয় আৰু আশ্ৰয় লোৱা ৰুমটোত বুৰখা পিন্ধাজনী আগতে সোমাই থাকে হাড়ি পিন্ধাজনী পাছত সোমাই আৰু আমি বুৰখাই দূৰৰ পৰা হাড়িখন দেখি ভয় খাইছে আৰু হাড়িও যেতিয়া দেখিলে এটো কলা বুৰখা তাতে সিহঁতৰ আৰম্ভ হৈ গৈছে যেতিয়া সিহঁতে দুজনীয়ে আনজনীক ষ্টৰী কোৱা আৰম্ভ কৰিলে আৰু আমি গম পালো যে কি হাড়িখন আচলতে যেনেকে ভাবিছো আমি বস্তুটো তেনেকে নহয় আৰু তেওঁলোকে এজন লিডাৰৰ ওচৰলৈ যায় আৰু লিডাৰজনৰ বৰ্ণনা এনেকে কৰে একেজন মানুহৰে বৰ্ণনা কৰে কিন্তু এজনে তেওঁক মোহন বুলি মাতে আনজনে তেওঁক জোসেফ বুলি মাতে সো তেনেকুৱা এটা কাহিনী আমি কৰিছিলো নাটকখন আছিল শিশিৰ কুমাৰ দাস তেওঁ কন্টেম্পৰাৰী লিটাৰেচাৰ ডিপাৰ্টমেন্ট ডিউৰ আছিল তেখেতে এই নাটকখন লিখিছিলে আৰু এইখন নাটক বোধকৰ ভাৰতত প্ৰথমবাৰ হবিব তনবিৰে কৰিছে আৰু তাৰ পিছত কলকাতাত এটা গ্ৰুপে কৰিছে দেন উই ডিড ইন আসামিজৰ লৈ অসমীয়া ভাষালৈ এটো মামনি ৰয়ছম গোস্বামীয়ে বহুত আগতেই অনুবাদ কৰি প্ৰান্তিকত প্ৰকাশ কৰিছিলে তাৰ পৰা এই মানে নাটকখন ৰখা হৈছিল তেতিয়া কৰা হোৱা নাছিল কিন্তু বহুত দেৰিকে নাটকখন কৰা হৈছিল সো এনেকুৱা ধৰণৰ কথা কিছুমানে তাত আনিছিল যে এনি ফৰ্ম অফ সোশিয়াল ভায়োলেন্স ওমেন আৰ দা ৱৰ্ষ্ট সাফাৰাৰ বাহিৰত এটা আতংক হৈছে দুজনী মাইকী মানুহে সাফাৰ কৰিছে মানুহখিনিতো তেতিয়াও ঘুৰিব পৰা হৈ গৈছে সো দিস জেন্ডাৰ কামস ইন ভেৰি স্পেসিফিক্যালি ইন মাই প্লেস লাইক ইন এনি ফৰ্ম অফ সোশিয়াল ভায়োলেন্স ওমেন আৰ দা ৱৰ্ষ্ট সাফাৰাৰ্স they are touched physically without knowing their caste class religion anything একো নজনাকে আমি হাতক টাচ কৰিব পাৰো লাইক ফিজিক্যালি আমি টাচ কৰিব পাৰো বিকজ মোৰ যি দুটা ক্যাৰেক্টাৰ আছিল হিহঁতৰো এটা ক্যাৰেক্টাৰক লগত মানে শাৰীৰিকভাৱে তেওঁ ইয়ে কৰা হয় তাতো ক'ব খোজা হৈছে যে one tiger is really alive that writer is also saying somewhere some tiger is really alive তেওঁ কৈছে and sometimes hidden কেতিয়াবা হয়তো লুকাইও আছে আৰু sometimes very active it's within us also নাই আমাৰ ভিতৰৰ মাজতে এটা বাঘ এটা সোমাই আছে তো বাঘ is coming as a metaphor নাই বাঘক এটা তাৰ ৰূপ এটাৰ কথা কোৱা হৈছে তো বাঘৰ যেনেকুৱা প্ৰকৃতি বা হিয়াল এটা সোমাই আছে বা তেনেকে ইয়াতে বাঘ এটা সোমাই থাকাৰ কথা কোৱা হৈছে বা নেউল এটা সোমাই আছে সাপ এটা সোমাই আছে তেনেকে বাঘ সোমাই থকাৰ কথা কৈছে to kill a tiger inside we need to pass through a huge process of social personal and cultural plans like এই বাঘবোৰ বা আমাৰ যেটো কিছুমান সোশিয়াল থিমে হয় হয়তো নাট্যকাৰে এটা পাৰ্সপেক্টিভেৰে নাটকখন লিখিছিলে শিশিৰ কুমাৰ দাসে হয়তো লিখিছে বাহিৰত এটা আতংক হৈ আছে দুগৰাকী মহিলা এনেকে সাফাৰ কৰিছে আৰু তেওঁলোকে হাড়ি আৰু বুৰখাৰ কথাটোকে এমফেচিছ কৰিছিল যেতিয়া মই হাড়ি আৰু বুৰখাৰ কাহিনীটো আপোনালোকে নিশ্চয় ধৰিব পাৰিছে হাড়ি আৰু বুৰখাৰ কাহিনী হাড়িয়ে কোন বুৰখাই কোন গতিকে হাড়ি আৰু বুৰখাৰ কাহিনীটো ক'বলৈ যাওঁতে মোৰ অকল হাড়ি আৰু বুৰখাৰ কাহিনী হৈ ৰাখিবলৈ অলপ অসুবিধা লাগে হেইটোতে মই যাবলৈ চেষ্টা কৰো it is also about the social violence it is also about the society it is also about us but then I always try to find something that
তাৰ ডাইলগ ডেলিভাৰীখিনি এনেকুৱা হওক, তাৰ কেৰেক্টাৰৰ পজিশ্যনিংবিলাক এনেকুৱা হওক, বা কেৰেক্টাৰৰ ড্ৰেছ আৰু কেৰেক্টাৰৰ এটিটিউডবিলাক এনেকুৱা হওক, আৰু সিহঁতৰ কনভাৰ্চেশ্যনত এনেকুৱা ধৰণৰ ইম'শ্যন জেনেৰেট হওক যিটো হয়তো নাট্যকাৰে হয়তো দিয়া নাই, টু ব্ৰিং আউট দিছ other ideas also. Not only the Harika Burkha, then also to talk about this like social injustice, violence, gender, sufferings, society, stereotypes, norms, religion, এই ধৰণৰ বস্তুবিলাকক অলপ ক্ৰিটিকেলি কেনেকৈ আৰু নাটকৰ মাজেৰে প্ৰশ্নবিলাক, ছ'চিয়েল প্ৰশ্নবিলাক, পাতিব লগা কথাবিলাক আমি কেনেকৈ আনিব পাৰোঁ। এই অলপ দিনৰ আগতে চাই আছিলোঁ, পিটাৰ ব্ৰুকক কোনোবাই সুধিছিলে, পিটাৰ ব্ৰুকক কোনোবাই সুধিছে যে আপুনি এইটো মানে কি ইউ বিলিভ ইন ছ'চিয়েল চেঞ্জ, ইউ ডিড দিছ, মানে BBC জাৰ্নেলিষ্টে যেতিয়া সুধিছে, ডেফিনেটলি ৰিচাৰ্চ কৰি আহি সুধিছে যে আপুনি এইটো এনেকুৱাকৈ নাটক কৰিছে, এইটো আপোনাৰ কি এনেকৈ কৈছে বহুত হাঁহি উত্তৰ দিছে। জীৱনৰ শেষৰ ফালৰ ইণ্টাৰভিউ আছিলে এইটো তাত। তেওঁ কৈছে যে আই কাণ্ট ডু এনিথিং, মই অকল ইমানকণেই কৰিব পাৰোঁ যে মই এটা চেন্স এটা যে মই যদি দি যাব পাৰোঁ, কাৰোবাৰ মনত যদি, এজন দৰ্শকৰ মনতো যদি এটা কুৱেশ্যন মই আনি যাব পাৰোঁ, আই থিংক ডেট ইজ মোৰ দেন ছাফিচিয়েণ্ট। বিকজ থিয়েটাৰে একো সলনি কৰিব নোৱাৰে। থিয়েটাৰ ইজ নট এ ছ'চিয়েল চেঞ্জ ইকুইপমেণ্ট নহয়। ইট ৰিয়েলি কেন কুৱেশ্যন, ইট ৰিয়েলি কেন পুট থিংছ ফৰৱাৰ্ড। চ' মানে আই এম নট ছেইং ডেট কি আই এম ট্ৰাইং টু ডু লাইক পিটাৰ ব্ৰুক, মানে এটা এক্সাম্পল দিয়ে ক'বলৈ পটককৈ আইডিয়াটো মনত আহিলে কাৰণে ক'লোঁ। গতিকে ছ'চিয়েল জাষ্টিছৰ ইছ্যুবিলাক, জেণ্ডাৰৰ প্ৰশ্নবিলাক, সমাজৰ কথাবিলাক কেনেকৈ যিকোনো এটা গিভিন টেক্সটৰ পৰাই হয়তো আমি এইবিলাক আনিবলৈ কেনেকৈ চেষ্টা কৰিব পৰা যায়, তেনেকুৱা এটা বস্তু বাঘ নাটকখনতো কৰিবলৈ মই চেষ্টা কৰিছিলোঁ। সেইধৰণে এণ্টিগনি নাটকখন যেতিয়া আমি কৰিছোঁ, বা যেতিয়া 3 টাইমছ যেতিয়া প্ৰথমবাৰ কৰিবলৈ লোৱা হৈছিলে এণ্টিগনি মই তাৰ ভিডিঅ' এটাও আপোনালোকক অকণমান দেখাবলৈ ভাল পাম, দেট হোৱাট ৱাজ দ্য ট্ৰিটমেণ্ট এণ্ড হোৱাট ৱাজ দ্য লাষ্ট প্লেচ ট্ৰিটমেণ্ট, হোৱাট আই নেইমড এজ এণ্টিগনি মেনিয়া। এণ্ড ফাৰ্ষ্ট ইজ এণ্ড থাৰ্ড ইজ, মোৰ মাজৰ ভিডিঅ'টো নাই মোৰ হাতত আজি, ফাৰ্ষ্ট আৰু থাৰ্ডৰ মাজত হোৱাট ৱাজ দ্য, মানে ইট ৱাজ 2 ডিফাৰেণ্ট ট্ৰিটমেণ্ট, 2 ডিফাৰেণ্ট লেংগুৱেজ, 2 ডিফাৰেণ্ট কণ্টেক্সট, দুটা বেলেগ কণ্টেক্সটতে এখন নাটকো মই কৰিব পাৰে বুলি ভাবোঁ। বেলেগ বেলেগ কণ্টেক্সটত কৰিব পৰা যায়। হয়তো প্ৰথমটোত মই এটা যিবিলাক তাতে আনুইৰ এটা ফ্ৰেঞ্চ এডপ্টেশ্যন আছিলে এণ্টিগনিৰ নাটকখনৰ, সেই এডপ্টেশ্যনটোক মুখ্য কৰি পেলাই কৰা হৈছিলে সেই এডপ্টেশ্যনটোৰ ওপৰত। তেতিয়া তাতে হেমন নামৰ এটা কেৰেক্টাৰ আছে একচুৱেলি এণ্টিগনি নাটকখনৰ, এণ্টিগনিৰ প্ৰেমিকাৰ চৰিত্ৰ এটা, আৰু এণ্টিগনিয়ে বেচিকেলি চি ফাইটছ ফৰ হিউমেন ৰাইটছ, মানুহৰ অধিকাৰৰ কাৰণে, মানৱীয় অধিকাৰৰ কাৰণে। তাইৰ 2জন ভায়েকৰ মৃত্যু হয়, তো এজন ভায়েকক মানে বাৰী কৰা যায় আৰু আনজন ভায়েকক কবৰ দিয়া নাযায়। তেতিয়া তেওঁৰ প্ৰশ্ন হৈছে যে কি মৃত্যুৱেইটো হৈছে চৰম শাস্তি, তেতিয়াহ'লে মৃত্যুৰ সেই ওপৰত আৰু কি হ'ব পাৰে? সেই গতিকে মৃত্যুৰ ওপৰত আৰু কি হ'ব পাৰে? গতিকে সেই শাস্তিৰ পিছত আৰু শাস্তিৰটো প্ৰয়োজন নাই। গতিকে তেওঁকো এটা মানৱীয় অধিকাৰ হিচাপে তেওঁক এটা ভাল সদাহ দিয়াটো প্ৰয়োজন। খুব এটা ঘৰুৱা নিচিনা এটা বস্তু যে কি এজনী মানুহে 2টা ভায়েকৰ মৃত্যু হৈছে, এটা ভায়েকক কবৰ দিছে আৰু আনটো ভায়েকক মানে শাসকে কৈছে, বা ৰুলাৰে বা ৰজাই বা পাৱাৰ ষ্ট্ৰাকচাৰৰ পৰা কোৱা হৈছে যে কি আনজন ভাইটিক সেইটো কৰিব নালাগে, কাৰণ তেওঁ ধৰি লোৱা হ'ল বিদেশী সৈন্য আনি পেলাই যুদ্ধ কৰিছে, এওঁটো আমাৰ লগতে আছিলে, এওঁটো বাহিৰলৈও গৈছে, গতিকে বাহিৰৰ সহায় লোৱাৰ কাৰণে কৰিবলৈ দিয়া হৈছে। বাহিৰৰ সহায় লোৱাটো কেনেকৈ জাজ কৰা যায়? তো এইটোতো ডেফিনেটলি ৰজাৰ পইণ্ট অফ ভিউৰে, পাৱাৰ ষ্ট্ৰাকচাৰৰ পইণ্ট অফ ভিউৰ পৰা জাজ কৰা হৈছে যে কি হি ইজ ডুইং ৰং, বাট টেকিং হেল্প ফ্ৰম আউটছাইড চামটাইম মে নট বি, ফ্ৰম আদাৰ পাৰ্চপেক্টিভৰ পৰা আমি বস্তুটো চাব পাৰোঁ। ইট ইজ নট অলৱেজ দেট হোৱাট ইন দ্য প্লে ৰাইটিং, যেতিয়া এটা লেখা যায় তেতিয়া এজন ৰাইটাৰে কেতিয়াবা হয়তো এটা কেৰেক্টাৰৰ পাৰ্চপেক্টিভেৰেও লিখিছে, এনেকুৱাও হ'ব পাৰে। পইণ্ট অফ ভিউজ, পাৰ্চপেক্টিভছ অফ ডিফাৰেণ্ট কেৰেক্টাৰ্ছ, আন কেৰেক্টাৰৰ পাৰ্চপেক্টিভ, বা মই সেইকাৰণে চাব বিচাৰোঁ যে এণ্টিগনিৰ পাৰ্চপেক্টিভেৰে চালে তো কিজানি 2জন ভায়েকে যুদ্ধ কৰিছে, এজনৰ
ঘৰৰ পৰাই ভাৰতৰ পৰাই যুদ্ধ কৰিছে আন এজনে ধৰি লোৱা হ'ল বাংলাদেশী আনিলে আন এজনে ধৰি লোৱা হ'ল পাকিস্তানৰে হেল্প লৈ পেলাই যুদ্ধ কৰিলে সো ফ্ৰম দিছ পইণ্ট অফ ভিউ অবভিয়াছলি ইট ইজ ৰং ফ্ৰম দিছ ইন এ লাৰ্জাৰ পাৰ্সপেক্টিভ to handle this political মানে তেওঁ এটা বেলেগ পলিটিকেল পাৰ্সপেক্টিভৰ পৰা তেওঁৰ আইডিয়াটো হয়তো ভুল হ'ব নোৱাৰিব পাৰে যিজনে হয়তো বাহিৰৰ সৈন্যলৈ জাপানীজ সৈন্যলৈ আহিলে যেনে নেতাজী জাপানীজ সৈন্যলৈ আহিছে যে আমি ইয়াৰ পৰা কৈ আছোঁ ইট ইজ ৰং বাট দেন ফ্ৰম দেয়াৰ পইণ্ট অফ ভিউ তো হি অলছ' মে বি হেভ এ ডিফাৰেণ্ট আদাৰ পাৰ্সপেক্টিভ তেনেকৈ বিভিন্ন সময়ত হয় গতিকে সেই এংগলটোকে আমি হয়তো বিভিন্ন সময়ত বা আনডিষ্টাৰ্ব কৰি পেলাই আমি কিছুমান বস্তু চাব পাৰোঁ ঠিক সেইধৰণে মই এটা বস্তু এই নাটকখনৰ শেষত যেনেকৈ মই আনিব বিচাৰিছিলোঁ আমি থিয় হ'ব নোৱাৰোঁ বাধ্যবাধকতা অতিক্ৰম কৰি এইখিনি ডাইলগ কোনো এখন নাটকত নাই বাট ইট গোজ উইথ দ্য কণ্টেক্সট while it is adopting the production in Assam বা এটা ভাৰতীয় পটভূমিত যেতিয়া এণ্টিগনি মেনিয়াখন এডপ্ট কৰিবলৈ চেষ্টা কৰিছোঁ তেতিয়া এই বস্তুটো আনিবলৈ চেষ্টা কৰিছোঁ যে কি উইদাউট ডিষ্টাৰ্বিং দ্য অৰিজিনেল ৰাইটাৰ্ছে যিটো কণ্টেক্সটত প্লেখন লিখিছে তেওঁৰ পাৰ্সপেক্টিভ তেওঁৰ ধ্যান ধাৰণা বা তেওঁৰ ফিলচফিটো আনডিষ্টাৰ্ব হৈ আমি ৰিচ কৰিব পাৰোঁ কিন্তু উইথ কানট আমি ডিগ্ৰেশ্যন কৰিব নোৱাৰোঁ আমি ডিষ্টাৰ্ব কৰিব নোৱাৰোঁ তেওঁৰ এটা উল্টা পাৰ্সপেক্টিভ আহিলে আমি নাটকখন প্ৰেজেণ্ট কৰিব পাৰোঁ বাট উই হেভ টু এক্সপেৰিমেণ্ট উইথ ডেট বাট দেন হোৱাট আই এম ট্ৰাইং টু চে ডেট উইদাউট ডিষ্টাৰ্বিং এইখিনি আনিব বিচাৰোঁ আমি থিয় হ'ব নোৱাৰোঁ বাধ্যবাধকতা অতিক্ৰম কৰি প্ৰশ্ন কৰিবলৈ সাহস দিবলৈ সিদ্ধান্ত ল'বলৈ নিজৰ অস্তিত্ব বজাই ৰাখিবলৈ মই প্ৰশ্ন কৰিছিলোঁ মোৰ অধিকাৰ বিচাৰি যুক্তিৰে সততাৰে দমন কৰা হ'ল মোৰ কণ্ঠ মই মৰিলোঁ নমৰিলেও মাৰি পেলোৱা হ'লহেঁতেন মোক সংগ্ৰাম কৰিবলৈ যুঁজি থাকিবলৈ বিধ্বস্ত জনতাৰ প্ৰতিনিধিত্ব কৰিবলৈ মই বাৰে বাৰে জন্ম লওঁ ইয়েমেনত ইণ্ডোনেছিয়াত ভাৰতত পাকিস্তানত পেলেষ্টাইনত ইৰাকত ইৰাণত দক্ষিণ আফ্ৰিকাত ফিলিপাইনত ভিয়েটনামত আফগানিস্তানত দক্ষিণ কোৰিয়াত নেপালত থাইলেণ্ডত ৰাছিয়াত ঘাঁহ বনৰ দৰে গজি উঠা মই যেতিয়াই খৰ্ব হয় মানৱ অধিকাৰ বাঢ়ি আহে লিংগ বৈষম্য বৰ্ণ বৈষম্য ধৰ্ম বৈষম্য অৰ্থনৈতিক ক্ষমতা বিচাৰি শিক্ষাৰ অধিকাৰ বিচাৰি বাক স্বাধীনতা বিচাৰি মত প্ৰকাশৰ ক্ষমতা বিচাৰি মোৰো জীয়াই থকাৰ সপোন আছিল আশা আছিল কল্পনা আছিল উদ্দেশ্য আছিল লক্ষ্য আছিল কামনা আছিল ইচ্ছা আছিল আৰু আছিল জীয়াই থকাৰ হেঁপাহ কিন্তু মই বাছি ল'লোঁ মৃত্যু পুনৰ জন্ম ল'বলৈ আপোনালোকৰ মাজত চ' আই হেড এ লাইক অলপ আগতে কৈ অহাৰ নিচিনাকৈ যেনেকৈ পুনঃ লাইক চ' উই ৰিয়েলি হিষ্ট্ৰী ৰিপিটছ লাইক ইউ ন' চ' আই হেড এ বিলিভ লাইক হিষ্ট্ৰী ৰিপিট হয় ফেশ্বনত বহুত বস্তু আমাৰ ৰিপিট হয় হিষ্ট্ৰীটো ৰিপিট হয় চ' মোৰ এই নাটকখনৰ শেষত এনেকুৱা কৰা হৈছে নাটকৰ যিটো প্ৰথম চিন যিটো দৃশ্যত গোটেই সাধাৰণ মানুহবিলাকৰ হাহাকাৰ হৈছে ৰজা নাই ঘৰতে ব্লাড ব্ৰাদাৰ্ছ নিজৰ দুজন ভায়েকৰ মৃত্যু হৈছে তাৰ কিছু সময়ৰ আগত ইডিপাছৰ মৃত্যু হৈছে ইডিপাছৰ পিছত ইডিপাছৰ ঘৈণীয়েকৰ মৃত্যু হৈছে তাৰপিছত দুজন পুতেকে যুদ্ধ কৰি মৰিছে চাৰিটা মৃতদেহৰ অন্তত মানে এটা পৰিয়ালৰ ভিতৰত বা পৰিয়ালটোৰ অৱস্থা কি হৈছে আৰু পৰিয়ালটোতো অকল পৰিয়াল নহয় এইটো হৈছে এটা পাৱাৰ ষ্ট্ৰাকচাৰ গতিকে সেই পাৱাৰ ষ্ট্ৰাকচাৰটো ৰজাক ৰজা হিচাপে নাচাই আজিৰ সময়ত মই এটা পাৱাৰ ষ্ট্ৰাকচাৰ হিচাপে চাই চ' মই তেতিয়া পাবলৈ চেষ্টা কৰিছোঁ যে কি সেই বস্তুটোতো যিমানজনী এণ্টিগনিয়ে ইণ্ডোনেছিয়া ফিলিপাইন পেলেষ্টাইন ইণ্ডিয়াটো আমি হয়তো ক'বলৈ চেষ্টা কৰি আছোঁ মাতিব চেষ্টা কৰে তাৰ বিপৰীতে সেই বস্তুটো আকৌ এবাৰ মোৰ শেষৰ চিনটো আকৌ নাটকৰ শেষত আকৌ আৰম্ভ হৈছে তাৰমানে আই এম ট্ৰাইং টু চে কি ইট হেপেন্স লাইক এটা যুগত এজনী এণ্টিগনিৰ জন্ম হয় এবাৰ কয় কাহিনী শেষ হয় আকৌ এটা হয় আকৌ ঘাঁহ বনৰ দৰে গজি উঠা মই বাৰে জন্ম লওঁ এইবাৰ মই মৰিলোঁ পুনৰ জন্ম ল'ব বিচাৰিছোঁ পুনৰ আকৌ কথা ক'বৰ কাৰণে চ' ইট ইজ এ কাইণ্ড অফ ষ্টৰি অফ ৰুলড এণ্ড ৰুলাৰ্ছ লাইক হয়নে যিসকল সুখিত আৰু সুখকৰ কাহিনী ৰুলড এণ্ড ৰুলাৰ যাৰ তাত পাৱাৰ আছে আৰু যিবিলাকে ৰুল কৰিছে আৰু যিবিলাক ৰুলড হৈছে ডেট ইজ আই থিংক ইট ইজ এ মষ্ট মানে কমন ট্ৰুথ অফ হিউমেন লাইফ চ' মই সেইকাৰণে এণ্টিগনি মোক ইনস্পায়াৰ কৰাৰ কাৰণটো হৈছে ইট ৰিয়েলি টক্স এবাউট দিছ কমন থিংছ লাইক ইট ইজ এভৰি ডে এইটোৰ বিনাটো একোৱে নহয় সেইটোৰ বিনাও পইচাও নহয় এইটোৰ বিনা আন যিবিলাক লাইফ আমাৰ সেইটো নহয় গতিকে ইট ইজ এন এক্সিষ্টেঞ্চ অফ পলিটিক্স ইন দ্য ছ'চাইটি সেইটোৱে আমাক সকলো ধৰণে এইটো লিড কৰি থাকে আজি যদি কিবা কাৰণত এই এণ্টিগনিজনী ছাকচেছ হৈ যাব পাৰিলেহেঁতেন তেতিয়াহ'লে কিজানি আন এজনী এণ্টিগনিৰ জন্ম নহ'লহেঁতেন জন্ম হোৱাৰ প্ৰয়োজনীয়তা নাথাকিলেহেঁতেন গতিকে
এই যে ষ্টৰিটোত গতিকে সেইকাৰণে এই ধৰণৰ এটা বক্তব্য বা এটা বক্তব্যৰ যোগেৰে য'ত এণ্টিগনি আকৌ আহিছে বা এণ্টিগনিয়ে হয়তো গতিকে এইখন যিহেতু অৰিজিনেলি গ্ৰীক নাটকখনৰ আধাৰত মই আৰু এটা টেক্সট লৈছোঁ সেইটো হৈছে জা আনুৰ যিটো এডপ্টেশ্যন টেক্সট দেন অলছ' আই হেভ 2 টেক্সট ফ্ৰম আছাম ওৱান ইজ বাই সত্যপ্ৰসাদ বৰুৱাৰ অনুবাদ কৰা টেক্সট দেন অলছ' আই হেভ দিছ প্ৰফুল্ল দত্ত গোস্বামীৰ টেক্সট মানে ডেফিনেটলি মোৰ ৰেলিভেণ্ট টেক্সট ইজ দিছ প্ৰফুল্ল দত্ত গোস্বামীজ টেক্সট যিটো মানে আচলতে ট্ৰু চেঞ্চত অনুবাদ হয় আৰু সত্যপ্ৰসাদ বৰুৱা ইজ মোৰ অফ লাইক এ ড্ৰামাটাইজেশ্যনছ এণ্ড ক্ৰিয়েশ্যনছ বহুত বেছি গতিকে অৰিজিনেল টেক্সট এই ধৰণৰ গোটেই টেক্সটবিলাকৰ সহযোগত এটা নতুন টেক্সট বিল্ড আপ হৈছে যিটো টেক্সটৰ হয়তো এটা নতুন পাঠ এটা নিৰ্মাণ কৰা হৈছে যিটো পাঠৰ নাম হয়তো মই দিলোঁ এণ্টিগনি মেনিয়া চ' গতিকে পাঠৰ আধাৰত পাঠ বা কোনো পাঠ নোহোৱাকৈ এটা পাঠ বা এটা ধাৰণাৰ আধাৰত এটা পাঠ বা এখন টেক্সটৰ বা কেইবাখন টেক্সটৰ আধাৰত এটা পাঠ বা এনেকৈ ধৰণে আমি কিছুমান কাম কৰিবলৈ চেষ্টা কৰি থকা হয় মোৰ ফালৰ পৰা বোধকৰ হৈছে আছিলে চ' কুৱেশ্যন ল'ম নেকি এতিয়া নালাগে উই হেড টাইম আই কেন বি ডান অ'কে ইফ ইউ ৱান্ট টু চি দেন কেন আই শ্ব' অকণমান এটা ভিডিঅ' এটা দেখাই দিওঁ সাউন্ডটো ইয়াত আহিছে অকল নেকি মই প্ৰশ্ন কৰিছো মোৰ অধিকাৰ বিচাৰি সততাৰে দমন কৰা অনুবদ্ধ right to caste, class, religion, economic rights, right to education, expression and gender inequality.
Here. Wow. That's so wonderful. Sorry. These are the two খুব বেছি ভাল আইডিয়া নহয় আসলতে ভিডিও চাই নাটকৰ বিষয়ে বুজিব আমি চেষ্টা কৰাটো কাৰণ তাৰ পারফরমেন্সৰ ভিডিও বেলেগ হৈ যায় আৰু ভিডিওত আমি বুজিবলৈ অলপ অসুবিধা হয় মই এটা This is a song audio track of 3 minutes of বাঘ নাটকখনৰ এটা গান
যিটো বাঘৰ মেটাফৰিকেল কথা এটা পাতি থকা হৈছিলে মই গানটো অকণ শুনাই দিছোঁ Thank you.